নমস্কার, মই মৌসুমী আপোনালোকক সকলোকে দিয়া মোৰ শিক্ষা হাউচলৈ স্বাগতম জনাইছোঁ। আৰু আজিৰ সন্ধিয়া লাইভটো আৰম্ভ কৰিব ওলাইছোঁ। গতিকে আপোনালোকে যিসকলে মোৰ লাইভটো চাইছে সকলোৱে কমেণ্ট কৰি জনাব আৰু মোৰ লগত এক ঘণ্টা সময় সহযোগ কৰিব। আপোনালোকৰ বহুতে মোক কমেণ্ট কৰি আছে, মেছেজ কৰি আছে যে আজি বহুতে টচ মুগা কাপোৰ চাব বিচাৰি আছে, বহুতে ল'ব বিচাৰিছে। গতিকে টচ মুগা, পিয়'ৰ টচ মুগা কাপোৰ আৰু লগতে ডাইট নুনি, এ চি কটন, নুনি কটন সেয়া কাপোৰ লৈ আহিছোঁ। গতিকে বোৱা কাপোৰ আপোনালোকে যদি ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত কণ্টেক্ট কৰিব। অৰ্পণা শইকীয়া হাই, আৰু লুকুমণিয়ে কমেণ্ট কৰিছে হাই লুকুমণি, জোনালী কুৰ্মী হাই বা হাই, সীমাজ্যোতি তালুকদাৰে দিছে হাই, হিমাদ্ৰী শৰ্মা, ৰিজুমণি হাই। আৰু ৰিজুমণি কি খবৰ বা, মোৰ খবৰ ভালেই, তোমাৰ ভালনে? হিমাশ্ৰী বৰাই দিছে হাই বা গুড ইভিনিং, কৰবী প্ৰশান্ত আৰু স্বপ্না, অনামিকা শইকীয়া, সকলোৱে, মৃণালী ৰাভা, মৃণালী ৰাভা, সুজাতা, দীপক কুলি, হাৱাৰ ইউ, ভালে আছোঁ, পল্লৱী অৰ্ধান, পাপৰী, সকলোৱে কমেণ্ট কৰিছে ভাল লাগিছে। আৰু আজি বিশেষকৈ আপোনালোকে বিৰাট ধুনীয়া ধুনীয়া কাপোৰটো দেখা পাবই, তাৰ লগতে আজি বিৰাট কম প্ৰাইজত আপোনালোকে কাপোৰ ল'ব পাৰিব, কাৰণ আমি আপোনালোকৰ কাৰণে আজি লৈ আহিছোঁ একেবাৰে এযোৰ দুযোৰ যিবিলাক ৰৈ আছে আমাৰ কাপোৰ, সেইবিলাক যিহেতু আমি নেক্সট বনোৱা নহ'ব, তেনেকুৱা ডিজাইনবিলাক আপোনালোকৰ ওচৰত অলপ কম প্ৰাইজত আপোনালোকৰ ওচৰত লৈ আহিছোঁ। আৰু বিশেষকৈ অফাৰ বুলি ক'বই পাৰিব, বিৰাট কম মূল্য দিয়া হ'ব আজি, লাইভটোৰ শেষৰ ফালে দিয়া হ'ব, গতিকে আপোনালোকে লাইভটো সম্পূৰ্ণকৈ চাব। আৰু আজি মই 7:00 বজালৈকে লাইভটো কৰিম, পুৰা 1 ঘণ্টা সময়, গতিকে আপোনালোকে নিজৰ মূল্যৱান সময়খিনি 1 ঘণ্টা সময় মোৰ লগত সহযোগ কৰিব বুলি আশা কৰিছোঁ। আৰু মোৰ খবৰ ভালেই, সকলোৱে জনাই আছে ভালেই আছোঁ আপোনালোকৰ আশীৰ্বাদ ক্ৰমে, আৰু নিশ্চয় আপোনালোকেও ভালে আছে চাগে। আৰু এতিয়া আৰম্ভ কৰিম আজিৰ কাপোৰবিলাক, যদি আপোনালোকে ল'ব বিচাৰে তেন্তে আপোনালোকে আমাৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে 8822844768, এই নাম্বাৰটোত আপোনালোকে স্ক্ৰীনশ্বট ল'ব, স্ক্ৰীনশ্বট লৈ সেই নাম্বাৰটোত হোৱাটছআপত পঠাই দিব ফটোকপি যিযোৰ আপোনালোকে ক্ৰয় কৰিব বিচাৰে। আৰু সেই কাপোৰযোৰ যদি আমাৰ লগত থাকে আমি আছে বুলিয়ে জনাম, আৰু যদি নাই তেন্তে আপোনালোকে বেলেগ কাপোৰ মোৰ লাইভ শ্ব' বা ইউটিউব চেনেলত চাই পেলাই আপোনালোকে ছিলেক্ট কৰি দিব। আৰু যদি সেইযোৰ থাকে তেতিয়াহ'লে আপোনালোকে, আমি একাউণ্ট নাম্বাৰ দিম, একাউণ্ট নাম্বাৰত পে'মেণ্ট ট্ৰান্সফাৰ কৰি আপোনালোকে স্ক্ৰীনশ্বট দিব, স্ক্ৰীনশ্বট আমাক দিলেহে আমি কাপোৰবিলাক পঠাব পাৰিম। আৰু তাৰোপৰি আপোনালোকে যদি অনলাইন পে'মেণ্ট কৰিবলৈ অসুবিধা হয়, বেংকত গৈ পে'মেণ্ট ডিপ'জিট কৰিবলৈ অসুবিধা হয়, অনলাইন পে'মেণ্টৰ ব্যৱস্থা নাথাকে, তেতিয়াহ'লে আপোনালোকে একেবাৰে চিন্তা কৰিব নালাগে। আপোনালোকে ঘৰত বহি, ঘৰৰ ওচৰৰ আমাৰ শাখা আছে, ডিয়ামৰ শাখা আছে, সেই শাখাবিলাকত গৈ আপোনালোকে আমাৰ ডিয়ামৰ কাপোৰ নিজে চুই, হাতেৰে চুই চাই আপোনালোকে নিজৰ পচন্দমতে কাপোৰ ল'ব পাৰিব। বিশেষকৈ একেবাৰে সমান দামত পাব, আমাৰ মঙ্গলদৈত আহি আপোনালোকে কাপোৰ, যিযোৰ কাপোৰ ল'ব, অনলাইনত যিযোৰ কাপোৰ ল'ব আৰু আমাৰ শাখাত যিযোৰ কাপোৰ ল'ব, সকলোবিলাক কাপোৰৰ মূল্য একেই হ'ব, একেই আমি ৰাখি দিছোঁ। গতিকে আপোনালোকে চিন্তা কৰিব নালাগে, আপোনালোকে অসমৰ বা অসমৰ বাহিৰত যিকোনো ঠাইত নাথাকক কিয়, আমাৰ এক সমান মূল্যৰ সকলোৰ কাৰণে কাপোৰবিলাক হ'ব। গতিকে আপোনালোকে যোগাযোগ কৰিব আমাৰ লগত, যিকোনো উপায়েৰে আপোনালোকে আমাৰ কাপোৰ পিন্ধিব পাৰিব। এতিয়া সকলোৱে কমেণ্টছ কৰি আছে, যদিও লাইভটো কৈ, মানে কথাখিনি কৈ থাকিলোঁ, লাইভটোত বহুতে কমেণ্টছ কৰিছে, প্ৰায় 300-400 কমেণ্টছ আছে, সকলোৰে ৰিপ্লাই দিয়া নহ'ল, বেয়া নাপাব। এতিয়া আৰম্ভ কৰোঁ আজি কাপোৰবিলাক। প্ৰথমতে মই আৰম্ভ কৰিম এ চি কটন, বিৰাট ধুনীয়া কাপোৰ এযোৰ দিম, এযোৰ চাওঁ, নতুনকৈ বোৱা হৈছে, খানাপাৰাত আছেনে বা, হয় আছে, খানাপাৰাত আছে, এয়া চাওঁ, গুৱাহাটীৰ বিশেষকৈ খানাপাৰাত আছে, আৰু মৌচুমী বাইদেউ, আৰু তাৰপাছত আছে গড়চুকত আছে বীণা বড়ো বাইদেউ, আৰু লখৰাত আছে জুৰি গগৈ, গতিকে এই তিনিটা শাখা আছে গুৱাহাটীত, এটা শাখা জুৰডৰ এথেনিক কৰ্ণাৰ শাখাটো আমি কেঞ্চেল কৰি দিছোঁ, সেইটোত আমাৰ ডিয়ামৰ আপোনালোকে কাপোৰ নাপাব, গতিকে তা আমাৰ শাখা নহয়, গতিকে আপোনালোকে সেই শাখাটোৰ লগত যোগাযোগ নকৰিব, কাৰণ আমাৰ ডিয়ামৰ প্ৰডাক্ট বিচাৰিলে আপোনালোকে এই তিনিটা শাখাতহে পাব। আৰু খুব সোনকালে আমি আমাৰ ফালৰ পৰা এটা নতুন এখন ষ্ট'ৰ আৰম্ভ কৰিম গুৱাহাটীত, গতিকে তাতে আপোনালোকে ল'ব পাৰিব। এয়া চাওক, যথেষ্ট ধুনীয়া এযোৰ, এ চি কটনত বোৱা, বহুত ধুনীয়াকৈ তাঁতশালত বোৱা, স্কাই ব্লু কালাৰ, আৰু গোটেই গাত এনেদৰে ডিজাইন দিয়া আছে, আজিকালি নতুন ডিজাইনত এনেদৰে চলিছে, বহুতে বনাব দিছিল সেইকাৰণে এনেকৈ ডিজাইন কৰি বোৱা হৈছে, চাওকচোন বিৰাট ধুনীয়া কালাৰ এযোৰ। এযোৰ এ চি কটন কাপোৰযোৰ পিন্ধিবলৈ যথেষ্ট ভাল হয়, গৰমত পিন্ধিবলৈ যথেষ্ট ধুনীয়া, তাৰোপৰি একেবাৰে ছফ্ট হয় কোৱালিটিটো, আৰু যিমানবাৰ ধুলেও কালাৰ নাযায়, গতিকে ঘৰত কাপোৰযোৰ নিজে বলে যেনেকুৱা লাগিব পিন্ধিবলৈ তেনেকুৱাই হ'ব, চাওক, বিৰাট ধুনীয়া, গৰমৰ মানে ভাল পাব আপোনালোকে পিন্ধি, চাওক আপোনালোকে এইযোৰ ল'ব পাৰে, বিৰাট ধুনীয়াকৈ এনেকৈ বুটা বচা হৈছে, নুনি পাতত, বগা নুনি পাতত, আকাশী ৰঙৰ ষ্টেপুল কটন সূতা বৈ দিয়া হৈছে, ছুপাৰ ষ্টেপুল কটন,
গতি এসি কটন বুলিও কব পাৰিব এজোৰ আপোনালোকে লাভ কৰিব মাত্র 1800 টকা যদি আপোনালোকে লম বুলি ভাবছে স্ক্রিনশট লৈ হোৱাটছএপত কন্টেক্ট কৰিব যথেষ্ট ধুনিয়া হয় আৰু এই এজোৰ সাদৰখন এখন তাৰপিছত নেক্সট দেখা মেখেলাখন দেখাব লৈছো এখন মেখেলা মাত্র 1800 টকা লাভ কৰিব যথেষ্ট ধুনিয়া মেখেলা ৰঙা কলা আৰু বগা বুটা দিয়া হৈছে যথেষ্ট আহল বহল হ'ব চাওক এয়া চাওক যথেষ্ট আহল বহল থাকিব প্ৰায় ওপৰলৈকে মেখেলাখন থাকিব তাৰপিছত ইয়াৰ লগত থাকিব এইকেইটা সাইড পটি এইকেইটা থাকিব আৰু এইটো ব্লাউজ পিস সিম্পল এটা ব্লাউজ পিস থাকিব এটা সাইড পটি থাকিব গতিকে আপোনালোকে এই কাপোৰযোৰ লাভ কৰিব 1800 টকাত প্ৰথমতে কৈ দিছোঁ স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছএপত যোগাযোগ কৰিব মঙ্গলদৈ কোন ঠাইত পাম বাইদেউ বুলি দিছে কাকুমণি ডেকা মঙ্গলদৈ আপোনালোকে চিকদাৰ মাৰ্কেটত আহিব ছেকেণ্ড ফ্ল'ৰ ডিয়ামু চিল্ক হাউচলৈ তাতে পাব তাৰপাছত আৰু দেখাম এতিয়া ধুনীয়া ধুনীয়া ষ্টেপ ছুপাৰ ষ্টেপুল কটনে দেখাই লওঁ প্ৰথমতে এয়াযোৰ আছে এইযোৰ ছুপাৰ ষ্টেপুল কটন আৰু আজি এইযোৰ আপোনালোকে খুব কম মূল্যত লাভ কৰিব চাওকচোন যথেষ্ট ধুনীয়া এইযোৰ এনেদৰে থাকিব ডিজাইন গেৰ' ডিজাইনৰ হোৱাইট কালাৰত এনেদৰে মাজভাগত গেৰ' ডিজাইন থাকিব ছুপাৰ ষ্টেপুল কটন এইযোৰ আপোনালোকে লাভ কৰিব যথেষ্ট ধুনীয়া চাওক মাত্ৰ 1800 টকাত আজিৰ বাবে মাত্ৰ 1800 টকাত লাভ কৰিব এয়া চাওক এইখন চাদৰখন এনেদৰে থাকিব ডিজাইনটো মাজভাগত এনেদৰে ডিজাইনটো এনেদৰে থাকিব বোৱা হয় যিহেতু বিৰাট কোমল হ'ব কাপোৰটো ফুলি নাথাকে গাত পৰা লিপিট খাই থাকিব যথেষ্ট ধুনীয়া এযোৰ স্ক্ৰীনশ্বট ল'ব মাত্ৰ 1800 টকাত লাভ কৰিব এই কাপোৰযোৰ এয়া চাওক আৰু অসমৰ বাহিৰত হ'লে 250 টকা শ্বিপিং চাৰ্জ হ'ব আৰু অসমৰ ভিতৰত থাকিলে শ্বিপিং চাৰ্জ দিব নালাগে যিকোনো ডিষ্ট্ৰিক্টত কাপোৰযোৰ যদি আমি আপোনালোকৰ এড্ৰেছত পঠাওঁ মাত্ৰ 1800 টকাত লাভ কৰিব চাওকচোন এইযোৰ বিৰাট ধুনীয়াকৈ বুটা বচা আছে চাদৰখনৰ মাজভাগত এইটো ডিজাইন থাকিব লগত থাকিব এখন মেখেলা আহল বহল যথেষ্ট আহল বহল গৰমৰ বিৰাট ভাল পাব পিন্ধি বহুত কোমল হয় কাপোৰটো গৰমৰ কাৰণে এনেকুৱা কাপোৰবিলাক বোৱা হয় আচলতে গৰমৰ দিনতে পিন্ধিবলৈ যথেষ্ট ভাল আৰু ঠাণ্ডা দিনতো যিকোনো কাপোৰে পিন্ধিব পাৰি গতিকে গৰম দিনত আমি অলপ চিন্তা কৰোঁ কাপোৰযোৰ পিন্ধাৰ আগত সেয়া চাওঁ যোৰহাটত শাখা আছে হয় এয়া ছাইড পটি ব্লাউজ পিচটো চিম্পল এটা উকা হয় ছাইড পটি এটা থাকিব এযোৰ কি খবৰ ভালনে উচ্চাব হয় ভালে আছোঁ অৰ্পণা শইকীয়া ধন্যবাদ দীপিকা দীপা গুড ইভিনিং আৰু নেক্সট আৰু এযোৰ দেখাম আপোনালোকৰ ওচৰত এচি কটন এয়া যথেষ্ট ধুনীয়া এযোৰ এযোৰ এচি কটন হ'ব বহুত ধুনীয়া কালাৰ এয়া চাওক মুনি পাটত মাষ্টাৰাইজ বোৱা বহুত ধুনীয়া এচি কটন কালাৰটো চাওকচোন লাইট কালাৰ হয় সেই কালাৰটো ল'ব পাৰিব মাত্ৰ 1300 টকাত লাভ কৰিব যথেষ্ট ধুনীয়া এচি কটন চাওকচোন মাত্ৰ 1300 টকাত আপোনালোকে এইযোৰ ল'ব পাৰিব বহুত ধুনীয়া টচ আৰু মুগা উকা মেখেলা দেখাব প্লিজ টচ আৰু হয় টচ মুগা মেখেলাবিলাক কাইলৈ হেৰি পাব আজি মই ইউটিউব চেনেলত অলপ আগতে আধা ঘণ্টামান আগতে এটা ভিডিঅ' আপলোড কৰিছোঁ ফেচবুকতো অলপ পাছত দি দিম সেই ভিডিঅ'টো চাইও আপোনালোকে টচ মুগা মেখেলা অৰ্ডাৰ কৰিব পাৰিব বাইহাতা চাৰিআলিটো পাব এইযোৰ আপোনালোকে লাভ কৰিব মাত্ৰ 1300 টকাত বহুত ধুনীয়া সৰু সৰু বুটা এনেদৰে বোৱা হৈছে কাপোৰযোৰ বিৰাট এটা কোমল হয় যিহেতু নুনিপাত আৰু মাষ্টাৰাইজ বোৱা যথেষ্ট কোমল আৰু কাপোৰযোৰ একেবাৰে কোচ মোচ খাই নাযায় ধোৱাৰ পাছত মাৰ দিবও নালাগে যিহেতু নুনিপাতত বোৱা হয় গতিকে বিৰাট ধুনীয়া হ'ব পিন্ধিবলৈ আৰু এইখন হ'ব ইয়াৰ মেখেলা ক'ত হ'বনে হয় কিছুমান ঠাইত ক'ত হ'ব কিছুমান ঠাইত ক'ত নাই আৰু যোনবিলাক ঠাইত শাখা আছে সেইবিলাক ঠাইত ক'ত হ'ব আৰু এইখন মেখেলা তাৰপিছত এইকেইটা হ'ব ছাইড পটি আৰু ব্লাউজ পিচটো চিম্পুল গতিকে এইযোৰ লাভ কৰিব আপোনালোকে 1300 টকাত স্ক্ৰীনশ্বট ল'ব এযোৰ দেখালোঁ তাৰপাছত আৰু এযোৰ দেখাব লৈছোঁ যথেষ্ট ধুনীয়া এচি কটন এযোৰ আগৰ কালাৰ কাপোৰযোৰতকৈ অলপ ডিপ কালাৰ ৰেড আৰু গোল্ডেন কালাৰ গুণাৰ কাম কৰা আছে লংকাত শাখা নাই কবিতা বৰুৱে দিছে হাই কি খবৰ তোমাৰ মোৰ খবৰ ভালে কবিতা তোমাৰ ভালনে এয়া চাওক এযোৰ যথেষ্ট ধুনীয়া এইযোৰ আপোনালোকে 1300 টকাত লাভ কৰিব এচি কটন এয়া এনেদৰে ৰঙা আৰু সোণালী ৰঙৰ গুণাৰ কাম কৰা আছে এইযোৰ চাওক পাতল পেৰটকিন হয় বহুত ধুনীয়া হয় এযোৰ লাভ কৰিব যোৰহাটত ক'ত হ'ব হয় কিছুমান ঠাইত যোৰহাটৰ ক'ত হ'ব তিয়ক তিতাবৰ আৰু মেডিকেলৰ ওচৰৰ যিখিনি টাউনৰ সেইখিনিত হ'ব এযোৰ এযোৰ লাভ কৰিব 1300 টকাত তাৰপাছত এইখন হ'ব মেখেলা আৰু ইয়াৰ আছে ছাইড পটি ব্লাউজ পিচ চিম্পুল আৰু সকলোৱে লাইভটো শ্বেয়াৰ কৰি দিব আপোনালোকে চাওক
ब्लाउज पीस तो सिंपल हम एट साइड पटी थको पेरट कलर मिक्स पाट डार्क आसे मैं देखा राखी पेरट कलर बहुत धुनिया एसी कटन कलर तो बहुत धुनिया है सर सर बुटार काम कर एजोर एसी कटन आपके लाभ जथेष धुनिया बहुते एसी कटन कपड़ो चम विचर कारण मैं एसी कटन केजोर आगते देखा आज यू अलग सर सर बुटार एजोर आपलिए लग पार 1300 टकत सौ जथेष धुनिया एने बुटार काम करलार तो यू हम बेसि डाट बेसि पटल न फटो एट दी तेने कपड़ आज जो देखाचन है ह्वाट्सएपत कपड़ फटो दी ना निश्चय जाना एजोर लब पार 1300 टकत और एक हम मेखला तार पद इतने साइड पटी आज ब्लाउज पीस सिम्पल मरीगव कोट हम है मरीगव हम कोट और यार ब्लाउज पीस गति के लाभ आपे 1300 टकत इतना मैं देखा अपना ऊर धुनिया धुनिया कपड़ देखा नुनी देखा और डिब्रुगढ़ आसे है शाखा विलक बेसि लय ने कि बैदे पैसा अलग बेसि लय ने कि बैदे सुभद्री श्याम शाखा विलक पैसा तो बेसि नलय कारण आम जी दाम आपनलक दूँ इनलैन पेमेंट करो दाम दी लगे तहतस कि तार भर जो कल कारोबारे बेसिक विचार से तैयार प्लीज आपल कारण आपलोर कारण शाखा विलक दिया शाखा विलाके दाम के अलग बेसिक आपलोर प्लीज आम इनफर्म कर दी शाखा तो केसल कर दूम सी शाखा तो बंद कर दिया हम कारण आम मैं जी कह सीमते जो नलब खेली मिली जो है तैयार मैं अपर ऊर जी कथ कम सीट सचा नो अपर असुविधा हम मोरू विशेषक असुविधा हम सरकार अपने जाना दी जो कहबा शाखा बेसिक कपड़जोर मूल्य एजोर ग्रे कलर एजोर विशेषक बहुत बेसि मानने चले बहुत बहुत भल पाए पिंक कलर और गोल्डेन कलर गुणार काम कर ग्रे कलर गेरो डिजाइन एजोर आपके लाभ मात्र 1500 टकत सबसे मात्र 1500 टकत लाभ जथेष धुनिया एने माजभगत एने गेरो डिजाइन थे सौ चादर बहुत एट धुनिया कलर यह कलर तो सकते विचार सिंगल चादर देखा सदा लाइफ कै थको है सिंगल चादर आज आसलते बेसिके देखा नारीम कारण स्टक शेष हो प्राय डिजाइन और नतुन कलेक्शन आज सन्धिया राति पा और कई तो बंध थे साइड पटी आज ब्लाउज पीस तो सिम्पल गति के लब विचार अपने सोकाले सोकाले स्क्रीनशट ल्वाट्सएप कन्टेक्ट कर शिवसगर कद हम है शिवसगर टाउन हम उत्पला कलिता दी माल्टी कलर मिक्स पा देखा निश्चय देखा चेस्ा कर प्रियंका देवरी धन्यवाद बैदे थैंक यू ये सब मसूर कलर एसी कटन बहुते विचार थके मसूर कलर एसी कटन हालधिया और सेजिया बुटा थका एजोर आपलिए लब पार जथेष धुनिया एजोर आपलिए लाभ मात्र 1300 टकत मसूर कलर एसी कटन सबस एजोर अलग बुटा क्या डाँगर डाँगर आसे धुनिया हम पिंधे देखो धुनिया एजोर सब स्क्रीनशट लै लब लखीमपुर आसे कईबाटा ठाई तो आज लखीमपुर एन चादर मसूर कलर तो बहुते विचार थके मेखला जिलमिल निकी रब सेटवर्क ठीक हो जा पारे एक मेखला तार पद इतने साइड पटी आज ब्लाउज पीस तो सिम्पल एजोर आपलिए लाभ 1300 टकत भुजाइट होम डेलीवरी हमने होम डेलीवरी हम कि पेमेंट तो अनलाइन लगे भुजार है नेट बेहस आज तक देखा एजोर आपके देखा एजोर ब्लैक कलर एसी कटन ब्लैक कलर एसी कटन बहुत हेवी डिजाइन साउसुन एजोर लाभ आपके 1800 टका जथेष धुनिया कोला रंगर एसी कटन सौ कोला रंगर सर सर बुटा थका एसी कटन आसल तो डांगर बुटा आसे आसल तो देया डांगर बुटा आसे माजभगत सर सर बुटार एसी कटन नुनीत पाँच राइज बुआ एजोर आपलिए लाभ 1800 टकत एक हम मेखला एक मेखला थको तार पद एक थको साइड पटी और ब्लाउज पीस तो सिम्पल एब मेखला एक मेखला स्क्रीनशट लब आपे भुजा आने भुजा হোয়াইট কালার নুনি কটন দেখাবছন হোয়াইট কালার নুনি কটন আজি দেখাব নোৱাৰিম কাইলে দেখা কাইলে তো বনা পৰহি দেখাব পাৰি এজোৰ এজোৰ লাভ কৰিব আপোনালকে যদি লব বিচাৰে এজোৰ স্ক্রিনশট লব পাৰিব তাৰছ নেক্সট আৰু এজোৰ দেখাম এজোৰ
এজোৰ এজোৰ এচি কটন একেবাৰে সিম্পল ডিজাইন চাওকচোন সৰু সৰু বুটাৰ কাম কৰা লাইট য়েল্লো কালাৰ এজোৰ এজোৰ 1000 টকাত আপোনালোকে ল'ব পাৰিব এচি কটন 1000 টকাত সৰু সৰু বুটাৰ কাম কৰা মাত্ৰ 1000 টকাত লাভ কৰিব যথেষ্ট ধুনীয়া হয় একেবাৰে সিম্পল ডিজাইন মাত্ৰ 1000 টকাৰ এচি কটন একেবাৰে সিম্পল হয় সৰু সৰু ৰঙা বুটা আছে পাতল হালধীয়া ৰঙৰ তাৰপিছত এয়া চাইড পটি আছে ব্লাউজ পিচ সিম্পল হ'ব এইকেইটা চাইড পটি এখন চাদৰখন স্ক্ৰীনশ্বট ল'ব মাত্ৰ 1000 বিউটিফুল কালেকশ্যন জনাইছে ধন্যবাদ আপোনাৰ কাপোৰবোৰ ভাল লাগে জনাইছে ধন্যবাদ জনাইছোঁ আপোনালোকক তাৰপিছত নেক্সট আমি এইযোৰ এতিয়া আমি দেখাম এযোৰ 4800 মানে 4800 টকাত আপোনালোকে বিৰাট ধুনীয়া এযোৰ মেইন ছেট ল'ব পাৰিব মিক্স পাটৰ হয় আৰু বিশেষকৈ এইযোৰ আপোনালোকে ইয়াৰ লগত ৰিহাও থাকিব মাত্ৰ 4800 টকাত আজিৰ বাবে লাভ কৰিব এয়া চাওক এইযোৰ চাওক এইকেইটা চাইড পটি থাকিব তাৰপিছত এইযোৰ কাপোৰযোৰ এনেদৰে বুটা থাকিব বিৰাট ধুনীয়া তেজপুৰত কেছ অন ডেলিভাৰী নহ'ব মানে টুমুকিত হ'ব আৰু ডেকাৰগাঁৱত হ'ব বাকীবিলাক ঠাইত নহ'ব এয়া চাওক অনলাইন পে'মেণ্ট কৰিব লাগিব এযোৰ যথেষ্ট ধুনীয়া মেইন ছেট হয় বিয়াত পিন্ধিব পাৰিব বা বিয়া নহ'লেও মানে বিভিন্ন অনুষ্ঠানত পিন্ধিব পাৰিব পিয়'ৰ পাটৰ ডিজাইনৰে হয় অলপ মিক্স আছে লাভ কৰিব আপোনালোকে 4800 টকাত বহুত ধুনীয়া ৰঙা মিনা কৰা আছে গুণাৰ কাম কৰা আছে চাওক এযোৰ স্ক্ৰীনশ্বট ল'ব যদি আপোনালোকে ল'ম বুলি ভাবিছে ইয়াৰ লগত থাকিব এখন ধুনীয়া ৰিহা এখন ৰিহা হ'ব ৰিহাখন ৰঙা বুটা থকা এখন ৰিহা থাকিব যথেষ্ট ধুনীয়া এখন ৰিহা থাকিব আহল বহল হ'ব তাৰপিছত ইয়াৰ লগত থাকিব এখন মেখেলা এখন হ'ব মেখেলা যথেষ্ট ধুনীয়া ইয়াৰ ওপৰলৈকে বুটা থকা এখন মেখেলা থাকিব স্ক্ৰীনশ্বট ল'ব যদি আপোনালোকে ল'ম বুলি ভাবিছে স্ক্ৰীনশ্বট লৈ ল'ব সোনকালে সোনকালে আৰু এই কাপোৰযোৰ এটা যোৰাই আছে আমাৰ লগত আৰু নেক্সট নতুন ডিজাইনো আৰু আহিব গতিকে এইযোৰ আপোনালোকে আজি 4800 লাভ কৰিব লগত ৰিহাও থাকিব যিবিলাক নেকি 5000ৰ তলত পোৱাই নাযায় কিন্তু আপোনালোকে আজি এইযোৰ 4800 লাভ কৰিব তাৰপিছত ব্লাউজ পিচো থাকিব লগত এইযোৰ মোৰ ঘৰত হয় ডেকাৰগাঁও ওচৰতে আছে হয় হয় আপোনাৰ কাপোৰবোৰ বৰ ধুনীয়া দিছে স্বপ্না বুঢ়াগোহাঁই ধন্যবাদ বহুত ধুনীয়া লাগিছে পপি শেৰমাই ধন্যবাদ আৰু দেখাম তাৰপিছত এযোৰ দেখাম আপোনালোকক টছ মুগা কাপোৰ 4500 টকাত লাভ কৰিব যথেষ্ট ধুনীয়া টছ মুগা কাপোৰ এযোৰ চাওকচোন এযোৰ দেখাই থাকোঁ বহুতে বিচাৰি থাকে আকৌ আহি পাইছে শালৰ পৰা মাত্ৰ 4500 টকাতে ল'ব পাৰিব গোটেই কাপোৰযোৰত ময়ূৰ ডিজাইন থাকিব ৰঙা সেউজীয়া আৰু ক'লা বুটা থাকিব আৰু এইটো আচলটো আচলটোতো এনেদৰে ডিজাইন থাকিব ময়ূৰ বুটাই থাকিব চাওকচোন এযোৰ একেবাৰে ঘন ঘন বুটা থাকিব চাইড পটিও থাকিব মাত্ৰ 4500 দিয়া মোৰ কাপোৰ বৰ ধুনীয়া ধন্যবাদ কবিতা বৰ বাইদেউ ধন্যবাদ তাৰপিছত জান শইকীয়া দিছে বৰ ধুনীয়া লাগিছে বাইদেউ বগাযোৰ ধন্যবাদ জান পম্পী দাস এচি কটন দেখাব এচি কটন দেখুওৱা হৈ গৈছে পম্পী নেক্সট পৰহি ভিডিঅ'তহে দেখাব পাৰিম বা আজি ইউটিউব চেনেলত আপোনালোকে চাব পাৰিব তাতো আছে এইযোৰ গুড ইভিনিং মণিমা বৰা বাইদেউ চন্দনা শইকীয়া ধন্যবাদ নৱনীতা হাই আৰু দিছে অৰ্চনা হাজৰিকা ভাল লাগিছে ন ধন্যবাদ এযোৰ এযোৰ 4500 লাভ কৰিব যথেষ্ট ধুনীয়া পিন্ধি ভাল পাব বতৰ কেনেকুৱা অঞ্জলি চুটিয়া হয় বতৰ একেবাৰে বেয়া বৰষুণ দিওঁ দিওঁ তেনেকুৱা অৱস্থা হৈ আছে সেইকাৰণে আজি লাইভটো অলপ সোনকালে আৰম্ভ কৰিলোঁ 8 বজাতে লাইভটো শেষ কৰিম বুলি মিলাই লৈ ঠিক কৰিলোঁ এয়া চাওকচোন যথেষ্ট ধুনীয়া এযোৰ স্ক্ৰীনশ্বট ল'ব একেবাৰে সৰু সৰু বুটাৰ কাম কৰা গাত ফুলি নাথাকে কাপোৰযোৰ পিন্ধিলে ফুলি নাথাকিব যথেষ্ট ধুনীয়া ডিব্ৰুগড় ব্ৰাঞ্চৰ পৰা ল'ম ভাবিছে ন হয় ল'ব পাৰিব এইযোৰ যদি পচন্দ হয় আপোনালোকে স্ক্ৰীনশ্বট লয় আপোনালোকে ব্ৰাঞ্চৰ পৰাও ল'ব পাৰিব আমাৰ পৰাও ল'ব পাৰিব অনলাইন পে'মেণ্ট কৰিবলৈ সুবিধা থাকিলে আমাৰ নাম্বাৰ কৰি দিব যদি অসুবিধা হয় ব্ৰাঞ্চৰ লগত যোগাযোগ কৰিব ব্ৰাঞ্চৰ মোবাইল নাম্বাৰটো আমি দি দিম আমাৰ 8822847468 এই নাম্বাৰটোত কণ্টেক্ট কৰিব এয়া চাওক চাইড পটি ৰঙা গুণাৰ কাম কৰা আছে গুণা আৰু ৰঙা বুটা দিয়া হৈছে তাৰপিছত এইখন মেখেলাখন একেবাৰে ঘন ঘন বুটা দিয়া হৈছে মাত্ৰ 4500 টকাত তাৰপিছত নেক্সট আৰু এযোৰ দেখাম আপোনালোকৰ ওচৰত নতুন ডিজাইনৰ পিয়ৰ টছ মুগাৰ কাপোৰ দেখাম ৰ'ব আৰু দুযোৰ দেখাব লৈছোঁ এইটো যোৰা আজি অফাৰত দিয়া হৈছে মাত্ৰ 1200 টকাত আপোনালোকে লাভ কৰিব দুটা যোৰা আছে এই ডিজাইনটো বনোৱা নহ'ব আৰু পদ্মিনী কটনৰ
সেইকাৰণে এইটো যোৰা আপোনালোকে মাত্ৰ 1200 টকাত লাভ কৰিব চাওকচোন এইটো মিছিং ডিজাইনৰ মেখেলা চাদৰ চাওকচোন এযোৰ মাজত এনেদৰে বুটা থাকিব এখন চাদৰখন ব্লু কালাৰতে আছে দুটা পিচ গতিকে সেই ব্লু কালাৰৰ দুযোৰে আপোনালোকে এযোৰত 1200কে পৰিব চাওকচোন এই দুযোৰ এযোৰ এনেদৰে থাকিব ডিজাইনটো সিম্পল হয় বেছি হেভি নহয় ডিজাইনটো এসা আৰু ইয়াৰ লগত মেখেলা ব্লাউজ পিচ সাইড পটি থাকিব সকলোবিলাক থাকিব এইখন মেখেলাখন ওপৰলৈকে বুটা থাকিব কাপোৰটো গৰমত বিৰাট ভাল পাব পিন্ধি পদ্মিনী কটনত বোৱা এযোৰ সিম্পল হয় মাত্ৰ 1200 টকা আজিৰ বাবে তাৰপিছত ইয়াৰ লগত থাকিব সাইড পটি আছে এইকেইটা ব্লাউজ পিচ সিম্পল এনেকুৱা দুটা পিচ আছে গতিকে দুইগৰাকীয়ে ল'বলৈ পাৰিব সিম্পল হয় ডিজাইনটো বৰষুণ দি আছে ন হয় কিছু কিছু আমাৰ ইয়াতে বৰষুণ দিয়া নাই বাৰু কিন্তু ডিউ হৈ আছে আৰু সেইকাৰণে লাইফটো সোনকালে আজি শেষ কৰিব লাগিব বতৰ বেয়া হ'লে মনটো বেয়া লাগি থাকে চাওকচোন যথেষ্ট ধুনীয়া এযোৰ স্ক্ৰীনশ্বট ল'ব যদি ল'ম বুলি ভাবিছে মাত্ৰ 1200 টকাত আছে দুযোৰ এযোৰত 1200 হ'ব আৰু ডাইট টচ কালাৰিং টচ ডাইট টচ এযোৰ আপোনালোকে 6500 টকাত লাভ কৰিব যথেষ্ট ধুনীয়া ডাইট টচ বহুতে বিচাৰি থাকে আজিকালি টচ মুগা কাপোৰযোৰ মুগা ৰঙৰ বহুতে পিন্ধিছে আমি সৰুৰ পৰা ছোৱালী দিনৰ পৰা যিহেতু আমি মেখেলা চাদৰ পিন্ধাৰ পৰা টচ মুগা কাপোৰ সকলোৱে পিন্ধোঁ গতিকে ডাইট টচটো আজিকালি পিন্ধি পিন্ধি আমনিও লাগি যায় সেইকাৰণে বহুতে কালাৰিং টচটো পিন্ধিব বিচাৰে ডাইট টচ আৰু ডাইট টচ কাপোৰটো যিসকলে পিন্ধা নাই মই জনাই দিছোঁ যে বিৰাট ছফ্ট থাকে কাপোৰটো ধুনীয়া হয় আৰু কালাৰটো নেচাৰেল কালাৰ কৰা হয় প্ৰাকৃতিকভাৱে কালাৰ কৰা হয় যথেষ্ট ধুনীয়া কালাৰ আৰু চাওকচোন এয়া বিৰাট গৰ্জিয়াছ হ'ব আপোনালোকে যিকোনো ঠাইত পিন্ধি যাব পাৰিব এয়া এনেকুৱা হ'ব কাপোৰযোৰ মাত্ৰ 6500 টকাত আপোনালোকে লাভ কৰিব এইটো ডিজাইনটো হ'ব কালাৰবিলাক এনেকুৱা কালাৰতে বনোৱা হয় সকলোকে মিলা কালাৰ একেবাৰে ৰংচঙীয়া কালাৰ বনোৱা নহয় চাওক এইখন এযোৰ আৰু এয়া মাটিশালত বোৱা হয় বিশেষকৈ বহুত ধুনীয়া হয় কালাৰ স্কাই ব্লু তেনেকৈ গল্ডেন কালাৰ আৰু হোৱাইট কালাৰ সৰু সৰু বুটাৰ কাম কৰা আছে গতিকে এইযোৰ ল'ব বিচাৰিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব এইখন চাওক ডিজাইনটো মই দেখাই দিছোঁ এইটো এইখিনি গুণাৰ কাম কৰা হৈছে বগা বুটা দিয়া হৈছে আৰু ৰঙা বুটা দিয়া হৈছে আঁচু মৰা হৈছে এইযোৰ 1000 টকাৰ ভিতৰত দেখাব দিছে আজি এতিয়া মই চাওচোন ওচৰত ৰাখি নললোঁ 1000 টকাৰ ভিতৰত নেক্সট পৰহি দিনা আপোনালোকৰ ওচৰত নিশ্চয় দেখাম ডিব্ৰুগড় ব্ৰাঞ্চত গৈছিলে ন কালেকশ্যন কম আছে হয় চেল হৈ গৈছে সকলোবিলাক এইকেইদিন আচলতে গাড়ীৰ অলপ অসুবিধা হৈ আছে সেইকাৰণে আচলতে কাপোৰবিলাক পোৱাগৈ নাই সেইকাৰণে ডিব্ৰুগড় ব্ৰাঞ্চত আপুনি কম দেখিছে চাগে দুই এদিনত সকলোবিলাক পাব কালেকশ্যন তাত সেইবিলাকতো আৰু বিশেষকৈ চেলিংটো ভাল হৈ আছে ব্ৰাঞ্চবিলাকত সকলোৱে বিচাৰি যায় সেইকাৰণে আৰু বিশেষকৈ আমাৰ চাব ব্ৰাঞ্চবিলাকৰ পৰা হ'লচেলত কাপোৰ দি আছে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ বহুত মহিলাই আহি আহি ব্যৱসায় কৰিবৰ বাবে ব্ৰাঞ্চৰ পৰাই লৈ লয় সকলোৱে মংগলদৈ আহিব নোৱাৰে গতিকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ ব্ৰাঞ্চত গৈ কাপোৰবিলাক কালেক্ট কৰি বহুতে চেল কৰি আছে কোনোবা দোকানত ৰাখিছে কোনোবা ঘৰৰ পৰা বিক্ৰী কৰিছে কোনোবা ঘৰে ঘৰে বিক্ৰী কৰি গৈছে তেনেকুৱাতো গতিকে সেই তেখেতসকলৰ ষ্টক বেছিকৈ নাথাকে ইয়াৰ পৰা যোৱাৰ পাছতহে পাবগৈ এখন চাওক মেখেলা যথেষ্ট ধুনীয়া এখন মেখেলা হ'ব এইকেইটা ছাইড পটি হ'ব আৰু এইটো ব্লাউজ পিচ চিম্পুল ব্লাউজ পিচ 6500 এযোৰ দেখালোঁ তাৰপিছত নেক্সট আৰু এযোৰ দেখাম পিয়ৰ টচ মুগা কাপোৰ এযোৰ চাওকচোন পিয়ৰ টচ মুগা এযোৰ বহুত ধুনীয়া নতুন ডিজাইনৰ হয় আৰু এযোৰ ৰ'ব এযোৰ লাভ কৰিব আপোনালোকে 8500 টকা মাত্ৰ 8500 টকাত ল'ব পাৰিব যথেষ্ট ধুনীয়া পিয়ৰ টচ মুগা ব্লু কালাৰ আৰু গল্ডেন কালাৰ গছ বুটা ডিজাইন এইকেইটা ছাইড পটি ব্লু কালাৰ বুটা থকা এইকেইটা ছাইড পটি থাকিব আৰু গুণাৰ কাম কৰা থাকিব সেয়া ছাইড পটি আৰু কাপোৰযোৰ চাওক যথেষ্ট আহল বহল পিয়ৰ টচ মুগা এখন চাদৰখন গুণাৰ কাম কৰা আছে আৰু সূতাৰ কাম কৰা আছে এযোৰ বেছি ফুলি নাথাকিব বহুত ধুনীয়া হয় কালাৰ কাপোৰটো এনেদৰে বোৱা হৈছে এযোৰ চাওক এযোৰ লাভ কৰিব আপোনালোকে মাত্ৰ 8500 টকাত পিয়ৰ টচ মুগা নতুন ডিজাইনৰ হয় ডিজাইনটো এইখিনি বিশেষকৈ বেছি ভাল লাগে এই ডিজাইনটো
এইখিনি গুণাৰ কাম কৰা আছে আৰু সূতাৰ কাম কৰা আছে, নীলাটো সূতা আৰু গোল্ডেন এইটো গুণাৰ কাম কৰা। এযোৰ স্ক্ৰিনশ্বট ল'ব যদি আপোনালোকে ল'ম বুলি ভাবিছে। ইয়াৰ মেখেলা আছে, ব্লাউজ পিচ আছে, এখন হ'ব মেখেলা, এয়া চাওক এখন মেখেলা হ'ব, বহুত ধুনীয়া, এখন ওপৰলৈকে বুটা থকা পিয়ৰ টচ মুগা, এখন মেখেলা থাকিব লগত, ওপৰলৈকে প্ৰায় বুটা থাকিব এখন, আৰু এনেদৰে তলত মেখেলাখনৰ তলত এনেদৰে ডিজাইন থাকিব, আৰু এইটো হ'ব ব্লাউজ পিচ। গতিকে ল'ব বিচাৰিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব সোনকালে সোনকালে, এটা যোৰাই আছে এইটো পিয়ৰ টচ মুগা, এইটো ডিজাইনতে বিশেষকৈ বহুতে বিচাৰি থাকে, সেইকাৰণে সেইটো ডিজাইনতে বোৱা হৈছে। দেখালোঁ এযোৰ, আৰু এযোৰ পিয়ৰ টচ মুগা দেখাম আপোনালোকৰ ওচৰত, এযোৰ আছে 5,600 টকাত ল'ব পাৰিব, বহুত ধুনীয়া ময়ূৰ ডিজাইনৰ পিয়ৰ টচ মুগা, মাত্ৰ 5,600 টকাত আপোনালোকে লাভ কৰিব, গুণা আৰু ৰঙা সূতাৰ কাম কৰা, বিৰাট ইউনিক ডিজাইন। এইটো ব্লাউজ পিচ থাকিব, ব্লাউজ পিচত এটা পাৰি থাকিব, তাৰপিছত এখন মেখেলা আৰু চাদৰ 5,600। চাওক যথেষ্ট ধুনীয়া মেখেলা, একেবাৰে আনকমন হয় ডিজাইনটো, এয়া চাওক ওপৰলৈকে বুটা আছে মেখেলাখনৰ, এখন মেখেলা হ'ব, তাৰপিছত চাদৰখন দেখাম, এখন চাদৰ, এখন চাদৰ হ'ব, চাদৰখনো ময়ূৰ বুটা আছে, বহুত ধুনীয়া সৰু সৰু বুটাৰ কাম কৰা আছে, চাওকচোন এখন চাদৰখন, গতিকে এইযোৰ চাওক বহুত ধুনীয়া, এনেদৰে ডিজাইনটো থাকিব, গতিকে ময়ূৰ বুটাই থাকিব কাপোৰযোৰত, আপোনালোকে যদি ল'ব বিচাৰে এযোৰ ল'ব পাৰে, এটা যোৰাই বনোৱা হৈছে, এইবিলাক অলপ ইউনিক ডিজাইনবিলাক এটা এটা যোৰাই আপোনালোকে পাব, বহুত ধুনীয়া, মই দেখাই দিছোঁ কেনেকুৱানো লাগিব কাপোৰযোৰ, চাওকচোন এইটো এনেকৈ হ'ব ডিজাইনটো, এনেকৈ ময়ূৰ থাকিব, তল চাদৰখনৰ আচলটোত আৰু মেখেলাখনৰ তলৰ ভাগটোত এনেকৈ ময়ূৰ ডিজাইনটো থাকিব, চাওকচোন এইটো বহুত ধুনীয়া, দীঘলীয়া দীঘলীয়াকৈ এনেকৈ বুটা দিয়া হৈছে, ময়ূৰ বুটা দিয়া হৈছে, বিৰাট ধুনীয়াকৈ বৈ ওলোৱা হৈছে, মাত্ৰ 5,600 টকা, সৰু সৰু বুটাৰ কাম কৰা থাকিব, আৰু এখন মেখেলাখন ছিংগল মেখেলাখনো পিন্ধিব পাৰে আপোনালোকে, আৰু চাদৰখনতো একেই ডিজাইন আছে, চাওকচোন চাদৰখনতো এয়া এইটো ডিজাইনেই হ'ব, ময়ূৰ বুটাই থাকিব, গতিকে এইযোৰ আপোনালোকে যদি ল'ম বুলি ভাবিছে ল'ব পাৰে, বিৰাট ধুনীয়া, বেছি খমখমীয়া নহয়, পিয়ৰ টচ মুগাত বনোৱা। নেক্সট আৰু এযোৰ কাপোৰ দেখাব লৈছোঁ, এযোৰ আছে, এযোৰ হ'ব মাত্ৰ 3,500 টকা, টচ মুগা আৰু নুনি পাত বোৱা, ডাইট নুনিৰ লগত টচ মুগা, দীঘে বানিয়ে টচ মুগা আৰু ডাইট নুনি বোৱা, দীঘ বানি নুনি আৰু টচ নুনি পাতত টচ বোৱা হৈছে, এইটো এটা নতুন মেটেৰিয়েল হয়, পিন্ধি চাব পাৰে, নুনি পাতৰ টচ বোৱা, এইটো আপোনালোকে মাত্ৰ 3,500 টকা ল'ব পাৰিব, গছ বুটা, গোল্ডেন গুণা আৰু ব্লেক কালাৰ বুটা বোৱা হৈছে, গছ বুটাটো বিশেষকৈ বহুত বেছি চলে, কাপোৰটো টচ মুগাৰ দৰেও দেখিব, ডাইট নুনিৰ দৰেও দেখিব, এয়া চাওক যথেষ্ট ধুনীয়া কালাৰ, এইটো স্ক্ৰীনশ্বট ল'ব যদি আপোনালোকে ল'ম বুলি ভাবিছে, এইটো নীলাযোৰ ভাল লাগিছে ন, ধন্যবাদ, মোৰ লাইফ সদায় চাওঁ বুলি জনাইছে, ধন্যবাদ জনাইছোঁ, এয়া চাওক এইখিনি গুণাৰ এনেকৈ ডিজাইন থাকিব, আৰু এয়া কালাৰটো লাইট মুগা কালাৰ হ'ব, স্ক্ৰীনশ্বট লৈ ল'ব, তাৰপাছত এইখন হ'ব মেখেলা, ভাল লাগিছে জনাইছে, ধন্যবাদ, এইখন মেখেলা টচ আচলতে নুনি পাতৰ টচ বৈ দিয়া হৈছে, এয়া চাওক, আৰু ইয়াৰ লগত আছে এইকেইটা ছাইড পটি আৰু ব্লাউজ পিচটো, এইটো হ'ব, সদায় নতুন নতুন ডিজাইনৰ কাপোৰবিলাক বনাই চাওঁ, মানে কি ভাল লাগক বুলি আপোনালোকক, আৰু আপোনালোকে ব্যৱহাৰ কৰি ভাল পোৱাটোৱে আমি বিচাৰোঁ, সেইকাৰণে এনেদৰে এগৰাকী বাইদেৱে কৈছিল যে নুনি পাতৰ টচ বনাই চাবাচোন কেনেকুৱানো লাগে, সেইকাৰণে নুনি পাতৰ টচ বৈ দিয়া হৈছে, গতিকে বিৰাট ভাল লাগে কাপোৰটো, ইয়াতে যিসকলে দোকানত আহে নিজে চুই চাই লয় তেখেতসকলে লৈছে, ভালেই পাইছে কাপোৰটো চুই চাবলৈ, আপোনালোকেতো ভিডিঅ'ত দেখিছে গতিকে ভাল পাব, তাৰপিছতহে মই অনলাইনত দেখাওঁ, যিবিলাক দোকানত বেছি ভাল পায় কাষ্টমাৰে আহি সেইবিলাক কাপোৰে আপোনালোকক দেখাওঁ, তেতিয়া আপোনালোকেও ভাল পাব সেইবিলাক কাপোৰ বুলি গম পোৱা যায়, এয়া চাওক এযোৰ দেখালোঁ, এনেকুৱা আৰু এটা কালাৰত আছে, এযোৰ নুনি পাতৰ টচ পোৱা, এযোৰ আপোনালোকে 3,500 টকাত ল'ব পাৰিব, এযোৰ গুণাৰ কাম কৰা নহয়, অকল ক'লা সূতা গছ বুটা ডিজাইন দিয়া হৈছে, দেখিলে কিন্তু পিয়ৰ টচৰ নিচিনাই লাগিব, চাওকচোন এযোৰ
এজোৰ 3500 টকাতে আপোনালোকে লব পাৰিব যথেষ্ট ধুনিয়া হয় চাদৰখন এইখন হ'ব ফুলি নাথাকিব যিহেতু টছ ডাইট নুনিত বোৱা হৈছে টছ এইটো এটা নতুন ডিজাইনৰ গতিকে এইটো ডিজাইনৰ কাপোৰো পিন্ধি চাব পাৰে সদায় আমি নতুন নতুন ডিজাইনৰ পিন্ধিয়ে ভাল পাওঁ যথেষ্ট ধুনীয়া সোণামুখত আপোনাৰ ব্ৰাঞ্চ আছেনে হয় সোণামুখত নাই সোণামুখত নাই গতিকে এইযোৰ ল'ব পাৰিব বহুত ধুনীয়া হয় ছফ্ট কোৱালিটি হ'ব আৰু এইখন হ'ব মেখেলা মেখেলাখনো গছ বুটা ডিজাইনেই ক'লা গছ বুটা ডিজাইনেই থাকিব তাৰপিছত এইখন আহল বহল হ'ব মেখেলাখন চাইড পটি থাকিব আৰু ব্লাউজ পিচ চিম্পুল থাকিব এইটো এইযোৰ বিৰাট ধুনীয়া মেটেৰিয়েল শিক্ষা ধন্যবাদ ৰিহা হ'ব নেকি হয় ৰিহা হ'ব এইযোৰ লাভ কৰিব আপোনালোকে 3500 টকাত স্ক্ৰীনশ্বট লৈছে চাগে এতিয়া নেক্সট দেখাম আপোনালোকক এইযোৰ মিক্স পাট দেখাব লৈছোঁ এইযোৰ এইযোৰ চাওকচোন মিক্স পাট এইযোৰ মিক্স পাট ল'ব পাৰিব যদি আপোনালোকে লয় স্ক্ৰীনশ্বট ল'ব চাওকচোন এইখিনি য়েল্ল' কালাৰ আচল কণ্ট্ৰাষ্ট গ্ৰীণ আৰু য়েল্ল' আচল কণ্ট্ৰাষ্ট চাওক বহুত ধুনীয়া এইটো এনেদৰে ডিজাইন থাকিব আচলটো য়েল্ল' থাকিব গ্ৰীণ আৰু য়েল্ল' আচল কণ্ট্ৰাষ্ট চাইড পটিকেইটা য়েল্ল' হ'ব ব্লাউজ পিচটো মই দেখাম য়েল্ল' কালাৰ এচাওক এইটো আচলটোৰ ডিজাইন আৰু এইকেইটা চাইড পটি এনেকুৱা হালধীয়া ৰঙৰ চাইড পটি লগালে বেছি ভাল লাগিব কাপোৰযোৰ পাটৰ লগত পলিষ্টাৰ মিক্স আছে যিটো মিক্স পাট বুলি কোৱা হয় আৰু ইয়াৰ লগত দেখাম আপোনালোকক যথেষ্ট ধুনীয়া ব্লাউজ পিচ আছে এইযোৰ আপোনালোকে লাভ কৰিব মাত্ৰ 2500 টকাত চাওকচোন যথেষ্ট ধুনীয়া এখন মেখেলা 2500 টকাত ল'ব পাৰিব যথেষ্ট ধুনীয়া আচলটো য়েল্ল' আৰু মেখেলাৰ পাত্তাটো য়েল্ল' আৰু এইযোৰটো আৰু এইটো ব্লাউজ পিচ এইটো ব্লাউজ পিচ পিচটো এনেকৈ আছে যোৰহাট মেডিকেল কলেজৰ ওচৰত ব্ৰাঞ্চ আছেনে হয় মেডিকেল কলেজৰ কেম্পাছতে আছে খুব সোনকালে যোৰহাট টাউনত দোকান হৈ আছে আমাৰ গতিকে আপোনালোকে এতিয়া তাত গৈয়ে আপোনালোকে ল'ব পাৰিব বহুত ধুনীয়া এইটো ব্লাউজ পিচ আৰু এখন চাদৰখন আৰু যথেষ্ট ধুনীয়া আচলটো য়েল্ল' আৰু ব্লাউজ পিচ য়েল্ল' হ'ব গতিকে এইযোৰ ল'ব পাৰিব আপোনালোকে 2500 টকাত ভাল লাগিব যদি আপোনালোকে ল'ব বিচাৰে স্ক্ৰীনশ্বট ল'ব বৰ্ণালী নাথ কাপোৰযোৰ কেতিয়া পাম ন হয় ট্ৰেকিং কৰি চাবচোন যদি পোৱা নাই আৰু পষ্টেলত পঠালে অলপ সময় লাগে এযোৰ দেখালোঁ আৰু এযোৰ দেখাব লৈছোঁ ডাইট টছ এযোৰ চাওকচোন ডাইট টছ এনেকুৱা লাইট লাইট কালাৰৰ ডাইট টছবিলাকে বিশেষকৈ চেল হয় সেইযোৰ চাওকচোন ৰাণী পিংক কালাৰ ডাইট টছ অৰ্থাৎ কালাৰিং টছ এযোৰ যথেষ্ট ধুনীয়া এইটো এনেদৰে বুটা থাকিব সেউজীয়া বগা আৰু সোণালী ৰঙৰ কাম কৰা আছে একেবাৰে ছফ্ট কোৱালিটি হ'ব কাপোৰযোৰ বহুত কোমল হ'ব কাপোৰযোৰ ডাইট টচ এখন চাদৰখন তাৰপাছত 1000 টকাৰ কাপোৰ হয় মই দেখাবলৈ চেষ্টা কৰিম বাৰু চাওকচোন এইযোৰ হোৱাটছআপ নাম্বাৰটো 8822844768 এইযোৰ আপোনালোকে ল'ব পাৰিব 4500 টকাত যথেষ্ট ধুনীয়া হয় কালাৰ যথেষ্ট ধুনীয়া তাৰপাছত এইখন হ'ব মেখেলা চাওকচোন এখন মেখেলা তাৰপাছত এইকেইটা চাইড পটি আৰু ব্লাউজ পিচ চিম্পুল ব্লাউজটো বহুত ধুনীয়া এইযোৰ ডাইট টচ কালাৰিং টচ অৰ্থাৎ এইযোৰ 4500 টকাত আপোনালোকে ল'ব পাৰিব নেক্সট আৰু এযোৰ দেখাম আপোনালোকৰ ওচৰত এয়াযোৰ আছে বহুত ধুনীয়া এইযোৰ চাওকচোন এইযোৰ 6500 টকাত ল'ব পাৰিব যথেষ্ট ধুনীয়া ডাইট টচ স্কাই ব্লু কালাৰ 6500 টকা এয়া চাওকচোন বিৰাট ধুনীয়া এনেদৰে বুটা বচা আছে আৰু এইটো বুটাটো ব্লেক কালাৰ বুটা আছে 6500 টকাত লাভ কৰিব বিৰাট ইউনিক ডিজাইন হয় চাওকচোন এইটো
হোয়াইট রেড মিনা করা দেখাবসুন হয় হোয়াইট কালারত রেড মিনা করা ন হয় নিশ্চয় দেখা এসব এজো লব পাইব দায়িত্ব আপনালকে 6500 টাকা গতি এনে কালার বিলাকে বেশিকে চলে দায়িত্ব সে কারণে এনে কালারতে বনোয়া হয়েছে বহুত আরাম পাব পিঁধি তারপর এখন হব মেখেলা বিরাট ধুনিয়া এয়া সাইড পটি আছে তারপর এখন হব মেখেলা বহুত আহল বহল হব আপনালকে পিঁধিব পারিব গোয়ালপাড়ার শাখা আছে হয় 10,000 উপর কাপড় দেখাও হয় 10,000 উপরতো আজি দেখাব নোৱাৰিম পিয়রপাট আজি নেদেখা বলে ভাবিছো পিয়রপাট মই নেক্সট ভিডিওত দেখালে আপনালকে 10,000 উপর কাপড় লব পারিব এয়া সব যথেষ্ট ধুনিয়া এখন মেখেলা হব গতি স্ক্রিনশট লব যদি আপনালকে লব বিচাৰে তারপর এতিয়া আহো আজির কেজুরমান দাইনুনি তারপর তার আগতে আমি কেজুরমান পলিপাট কাপড় দেখাইলো পলিপাট কাপড় কেজুর দেখাই মই দাইনুনি দেখাম এজোর আজি পলিপাট কাপড় কেজুর বিশেষকে এতিয়া গরমের দিন আহিছে আর সেখানে পলিপাট কাপড় অল্প পিঁধিবলে গরম লাগিব বিশেষকে এই মেশিন মেড পলিপাট যিখিনি বোয়া কাপড় মই দেখালো সেইখিনিতো গরম ঠান্ডা সকলোতে পিঁধিব পাৰিব আর যিবিলাক ধর মেশিন মেড পলিপাট সেইবিলাক অলপ গরম পাব যেহেতু পলিষ্টার থাকে সেইকাৰণে মই আজি এয়া এনেকুৱা স্টক ক্লিয়ার্স করবর কারণে অফার প্রাইজ দি দিয়া হব বহুতখিনি ডিসকাউন্ট প্রাইজ আর নতুনকে আর পলিপাটর স্টক না থাকিব সেইকাৰণে এয়া চাওকচোন এয়া মেখেলা হয় বিরাট ধুনিয়া এখন মেখেলা পার্টি ওয়ার হয় ডেইলি ইউজ করব নোৱাৰিব পার্টি ওয়ার হয় সদায় ব্যবহার করব অলপ বেয়া পাব যিকোনো বিয়া বাৰু অনুষ্ঠানত পিন্ধিব পাৰিব এখন মেখেলা তারপর এই ব্লাউজ পিস কিন্তু পিঁধিলে যথেষ্ট ধুনিয়াই লাগে গরম হলেও যেহেতু পাটৰ কাপড়টো পিন্ধে কিবা কিবি অনুষ্ঠান হলে পাটৰ কাপড় যেহেতু যিমান গরম হলেও পিন্ধে সেইকাৰণে পলিপাটটো চলিয়ে থাকিব গরম বলে কথা নাই রিপ্লাই আসলতে আমার বহুতখিনি কমেন্ট আহে গতিকে সকলোৱে রিপ্লাইটো দিয়া নহয় কাপড়খিনি দেখাওতে পার হয়ে যায় আর তারপরে হোয়াটসঅ্যাপত মেসেজ করলে আমি রিপ্লাই লাহেকে হলেও সকলোৰে রিপ্লাইবিলাক দিয়া হয় গতিকে অলপ পলম হব পাৰে রিপ্লাইটো দিওঁতে কিন্তু পাব কারণ আপনাদেরকে গম পায় বহুতে লাইভটো চাই বহুত কমেন্ট আহে মেসেজ আহে গতিকে প্রত্যেকরে কমেন্ট মেসেজের রিপ্লাই দিওঁতে অলপ সময় লাগে সেইকাৰণে রিপ্লাই দিয়া নহয় এয়া চাও ব্লাউজ পিস আর মেখেলা তারপর এখন হব চাদর চাওকচোন এখন হব চাদর আর এইকটা সাইড পটি এখন চাদর হব যথেষ্ট ধুনিয়া চাওকচোন এয়া এজোর লাভ করব মাত্র 1800 টাকা চাও 1800 টাকাত লব পাৰিব স্ক্রিনশট লব এনেকে ধুনিয়া ডিজাইন মাত্র 1800 টাকাত আপনাদের এই কাপড়জোর আমার পৰা লব পাৰিব স্ক্রিনশট লব গুণার কাম করা আছে বহুত ধুনিয়া কালার পাটৰ কাপড় দেখাব ন পাট মুগা চাদৰ লগত মেখেলা থকা পাটৰ হয় দেখাম নেক্সট টাইপ দেখাব পাৰিম এতিয়া ওচৰ যেহেতু এনেকুৱা কাপড় ৰাখি নললো এজোৰ 1800 টাকাত লব পাৰিব পলিপাট তারপর আর দুজোর আর একটা কালার দেখাম মেহেন্দি কালার এই কালার সকলে ভাল পায় এজোর আপনাদের 1800 টাকাত লব পাৰিব আজির গোল্ডেন মেহেন্দি আর এয়া সাইড পটি তারপর এখন চাদরখন এই কালারটা কিন্তু ভাল লাগে সকলকে মিলে এই কালারটা এজোর লাভ করব আপনাদের 1800 টাকাতে যথেষ্ট ধুনিয়া পলিপাট 4,000 ভিতর পিওর পাট কাপড় দেখাব নোৱাৰিম পিওর পাট কাপড় কারণ 4,000 উপরতে লব লাগিব 4,000 টাকাত আপনি পিওর পাট কাপড়টো নাপাব আমার লগত হয় মেশিন মেড হয় এজোর যথেষ্ট ধুনিয়া কালার ভাল লাগিব পিঁধিলে বহুত ধুনিয়া কালার একেবারে আনকমন অলপ এজোর 1800 টাকাত আজির বাবে লাভ করব এখন মেখেলা বিরাট সফট হয় মেটেরিয়ালটা পিঁধি ভাল পাব আর ফুলিও না থাকে বেশি খমখমিয়াও নহয় বিরাট ভাল পাব এখন মেখেলা হব তারপর এই ব্লাউজ পিস আর সাইড পটি থাকিব সিম্পল নহয় ব্লাউজটা হেভি হব গোটে গাত বুটা থাকিব বহুত লাইক করছো হেনে ন থ্যাংক ইউ চাওকচোন আর উকা মিক্স পাট হব নাকি বা হয় উকা মিক্স পাট হব কিন্তু বেশিকে কালার নাই সেইকাৰণে মই দেখাব পৰা নাই নেক্সট লাইভত দেখাব পাৰিম মই তারপর আর এজোর দেখাম এয়াজোর আছে এজোর আজি অফার প্রাইজতে পাব আপনাদের চাওকচোন যথেষ্ট ধুনিয়া এজোর অফার প্রাইজতে পাব যথেষ্ট ধুনিয়া এয়া চাও এজোর এজোর মেশিন মেড নুনি বহুত ধুনিয়া হয় গ্রে কালার গ্রে কালার গোল্ডেন কালার গুণার কাম করা এজোর আজি বিশেষকে অফার প্রাইজত লাভ করব মাত্র 1400 টাকাত চাওকচোন মাত্র 1400 টাকাত লাভ করব যথেষ্ট ধুনিয়া গ্রে কালারত এনেদরে গোল্ডেন গুণার কাম করা আছে মাত্র 1400 টাকা আজির বাবে ময়ূর বুটা আছে বুটাটা কিন্তু ময়ূর বুটা বিরাট ধুনিয়া হয়
এখন চাদৰখন আৰু এটো আসলটো এসব বিৰাট ধুনিয়া কালার এনেকুৱা কালার বহুতে বিচাৰি থাকে এটো ব্লাউজ পিস ব্লাউজ পিসটো এনেকুৱা হ'ব ভাল লাগিব এটো অলপ আনকমন মাত্র 1400 টকা আজিৰ বাবে অফার প্রাইজত আৰু এখন হ'ব ইয়াৰ মেখেলা বিৰাট ধুনিয়া দেখিছে আপোনালোকে জাপটো দেখিছে যথেষ্ট ধুনিয়াকে জাপ হৈ আছে বিৰাট ভাল পাব পিন্ধি এখন মেখেলা চাও এটো কালেকশন আমার স্নেক্স আর এজু দেখাম এনেকুৱা ডিজাইনৰ হালধিয়া কাপোৰযোৰ ৰঙা ময়ূৰ ডিজাইন আছে চাওকচোন এখন চাদৰ আৰু ৰঙা ময়ূৰ আছে মাজত ফুল বুটা আছে বিৰাট ভাল পাব এখন চাদৰখন এনেকৈ থাকিব তাৰপিছত আচলটো হ'ব এইটো ময়ূৰ বুটা থাকিব আচলটোত আৰু বাকী এনেকৈ কুটা থাকিব 7000 ভিতৰত পাটৰ আছে হয় পিয়ৰ পাট আজি এতিয়া মই ৰাখিৰ ল'লোঁ ওচৰত গতিকে আজি দেখাব নোৱাৰিম লাইভটো শেষ হ'বলৈ হৈছে আৰু মই পিয়ৰ পাটৰ কাপোৰ লৈ পৰহি দিনা আহিম কাইলৈতো বন্ধই থাকিব ইয়াতে চাওক কাইলৈ দোকানো বন্ধ থাকিব গতিকে যিসকলে কাইলৈ দোকানত আহিম বুলি ভাবিছে কাইলৈ নাহিব পৰহি দিনা আহিব পাৰিব পৰহি দিনা বিশেষকৈ কোনোবা হোলচেলত কাপোৰ ল'ম বুলি ভাবি আছে যদিও আহিব পাৰিব নতুন কালেকশ্যন আজি ৰাতি গোটেইবিলাক আহি পাব পৰহি দিনা আপোনালোকে নতুন নতুন কালেকশ্যনবিলাক পাব এয়া চাওক বিৰাট ধুনীয়া এইযোৰ মাত্ৰ 1400 টকাত আপোনালোকে লাভ কৰিব এইটো চাইড প্ৰতি এখন মেখেলা মাত্ৰ 1400 এযোৰ দেখালোঁ তাৰপিছত নেক্সট আৰু ডাইট নুনি দেখাম আৰু এযোৰ দেখাব লৈছোঁ ছুপাৰ ষ্টেপুল কটন এয়া চাওক এযোৰ ছুপাৰ ষ্টেপুল কটন 2000 টকাত আপোনালোকে লাভ কৰিব এইকেইটা চাইড প্ৰতি আৰু এয়া কাপোৰযোৰ গেৰ' ডিজাইন চৰি নহয় সৰু সৰু বুটাৰ কাম কৰা নেভি ব্লু সৰু সৰু বুটাৰ কাম কৰা নেভি ব্লু হয় আৰু এয়া চাওক কিংখাপ ডিজাইন আছে সৰু সৰু বুটাৰ মাত্ৰ 2000 টকাত লাভ কৰিব নুনি পাটত ষ্টেপুল কটন বোৱা আজি পিয়ৰ পাটৰ কাপোৰ বহুতে চাব বিচাৰিছিল কিন্তু আজি দেখাব নোৱাৰিম মই পৰহি দিনাহে দেখাব পাৰিম বিশেষকৈ মই ওচৰত ৰাখি নল'লোঁ সেইকাৰণে নেক্সট দেখাম আপোনালোকে ছানডে থাকিবানে হয় বাইদেউ থাকিম আহিব আৰু এয়া চাওক গ্ৰেট ৰেড ফুল থকা ডাইট নুনি চাব বিচাৰিছে ন গ্ৰেট ৰেড ফুল থকা আছে নাই মই চেক কৰিব দি আছোঁ বাৰু আৰু এযোৰ 2000 টকাত ল'ব পাৰিব যথেষ্ট ধুনীয়া তলৰ ভাগত কিংখাপ ডিজাইন আৰু এখন মেখেলা তাৰপিছত এইটো ব্লাউজ পিচ এটা চাইড পতি থাকিব আৰু এইটো অলপ বুটা থাকিব এ চাওক কাপোৰবিলাক নিপিন্ধাকৈ দেখুৱালে বেছি কাপোৰ দেখাব পাৰি হয় কিন্তু কাপোৰবিলাক আকৌ পিন্ধি সকলোৱে ল'লে পিন্ধি দিব দিয়ে যে সেইকাৰণে দেখুৱা হৈছে মই মংগলদৈত হয় ন কোকৰাঝাৰত থাকোঁ হয় ব্ৰাঞ্চ হয় কোকৰাঝাৰত হয় এটা আছে কিন্তু আৰু ল'ব পাৰিব তাৰপিছত এতিয়া দেখাওঁ ডাইট নুনি এইটো ডিজাইনৰ চাওকচোন ডাইট নুনি 2500 টকাৰ এইটো ডিজাইনৰ দেখুওৱা হোৱা নাছিল গেৰ' ডিজাইনৰ বিৰাট ধুনীয়া কালাৰ এইটো চাওক এযোৰ এযোৰ আপোনালোকে 2500 টকাত ল'ব পাৰিব চাওক এইটো এইটো গেৰ' ডিজাইন বুলিব নোৱাৰি গোটেই গাতে এনেদৰে বুটা আছে ভাল পাব পিন্ধি যদি ল'ব বিচাৰে এইটো চাওক কালাৰটো বহুত ধুনীয়া আৰু এইটো আচল এই চাওক কল কৰিলে মেছেজৰ হয় কল আপোনালোকৰ কাৰণে বিশেষকৈ আমাৰ যি আমাৰ দুটা নাম্বাৰ দিয়া হৈছে অনলাইনত সেই দুটা নাম্বাৰতে আপোনালোকে এটাত কণ্টেক্ট কৰিব যদি আপোনালোকে ৰিটেইলত কাপোৰ ল'ব বিচাৰে লাইভ বুকিংবিলাক যদি ল'ব বিচাৰে তেন্তে 8882848 এই নাম্বাৰটোতে আপোনালোকে কণ্টেক্ট কৰিব কল কৰিব যদি মেছেজৰ ৰিপ্লাই নাপায় কাৰণ আমাৰ যিহেতু দোকানত অকল অনলাইন মোবাইলৰ কাৰণে মানে এগৰাকীয়ে অৰ্থাৎ এজনে আমাৰ আপোনালোকৰ কল ৰিচিভ কৰিবৰ কাৰণে বেলেগ থাকে গতিকে তেখেতে আমাৰ যিমান পাৰে দিনটো ৰিচিভ কৰি থাকে কল আৰু মেছেজৰ জৰিয়তে ৰিপ্লাই নাপায় তেতিয়াহ'লে আপোনালোকে কল কৰিব আৰু যিটো আমি আৰু এটা নাম্বাৰ দিছিলোঁ বহুত দিন আগতে সেইটো শেষত ডাবুলটো আছে সেইটো আমাৰ যিহেতু হোলচেল পাৰ্টিৰ বাবে সেইটোত আপোনালোকে কণ্টেক্ট নকৰিব আৰু আগৰ যিটো কণ্টেক্ট নাম্বাৰ আছিলে মোৰ 7575 লগা এটা 950 লগা সেই নাম্বাৰকেইটা পূৰা অনলাইনৰ মানে বুকিং লোৱা নহয় কাৰণ সেইকেইটাত আপোনালোকে মেছেজ কৰিলেও কল কৰিলেও ৰিপ্লাই দিয়া নহয় কাৰণ
সেইকেইটা যিহেতু দোকানত নাথাকে সেইকেইটা নাম্বাৰ মোবাইলকেইটা যিটো 8882844768 এইটো দিয়া আছে সেই নাম্বাৰটোতে আপোনালোকে সকলোৱে কণ্টেক্ট কৰিব কাৰণ তাতেহে আমাৰ ৰিপ্লাই দিয়া হয় বাকী দুই তিনিটা নাম্বাৰ আগতে দিয়া হৈছিল এক মানে ছয়মাহ সাতমাহ আগতে সেইকেইটা নাম্বাৰ কণ্টেক্ট প্লিজ নকৰিব আপোনালোকে যিটো লাইভত চাই যিটো নাম্বাৰ দিয়া থাকে সেইটোতে কণ্টেক্ট কৰিব এয়া চাওক পলিপা ভাল লাগিছে ন ধন্যবাদ জুৰি এয়া চাওক এযোৰ আপোনালোকে 2500 টকাত ল'ব পাৰিব ডাইট নুনি আৰু এখন হ'ব ইয়াৰ মেখেলা এয়া চাওক দোকানত গৈছিলোঁ নেদেখালে যে কাপোৰবোৰ চামিনা বেগম কাপোৰ আপুনি কেতিয়া আহিছিলে বাৰু এনে দোকানত আহিলে আমাৰ ষ্টাফে কাপোৰবিলাক দেখায় কিন্তু আপুনি কোনটো সময়ত আহিছিল প্লিজ জনাব মোৰ এয়া চাওক এযোৰ ল'ব পাৰিব এইকেইটা চাইড পটি আৰু ব্লাউজ পিচ চিম্পুল এযোৰ দেখালোঁ এযোৰ য়েল্ল' কালাৰ দেখাওঁ ডাইট নুনি এযোৰ আপোনালোকে 2500 টকাত ল'ব পাৰিব য়েল্ল' কালাৰ আৰু কোনে দিছে ধৃতিশ শিখা মহন্ত ধন্যবাদ এয়া চাওক এযোৰ য়েল্ল' কালাৰ এনেকৈ বুটা আছে এযোৰ আপোনালোকে 2500 টকাতে ল'ব পাৰিব ডাইট নুনি বিৰাট ধুনীয়া কালাৰ হালধীয়া ৰঙৰ চাওকচোন এখন চাদৰখন এনেকুৱা ডিজাইনটো হ'ব আৰু এয়া আৰু বিশেষকৈ এয়া কাপোৰ যদি আপোনালোকে যিখিনি পচন্দ কৰে ল'ব যদি আৰু ইয়াতকৈ বেছিকৈ চাব বিচাৰে মোৰ ডিয়ামো চিল্ক হাউচ মোৰ ইউটিউব চেনেলটো আপোনালোকে আজি চাব তাতে মই আজি নতুন ভিডিঅ' এটা আপলোড কৰিছোঁ বহুতখিনি কাপোৰ আৰু বিশেষকৈ আজিতো আপোনালোকে ইউটিউব চেনেলটো চাবই লাগিব যদি আজিলৈকে চোৱা নাই ডিয়ামো চিল্ক হাউচ ইউটিউব চেনেলটো চাব ছাবস্ক্ৰাইব কৰি ল'ব তাতে আজি অফাৰ প্ৰাইজত দিছোঁ এযোৰ কাপোৰ ঘিচা কাপোৰৰ লগত অৰ্থাৎ 2200 টকাত আপোনালোকে এযোৰ বিৰাট ধুনীয়া প্ৰিণ্ট কটন ছেট দিয়া হৈছে আৰু বিশেষকৈ প্লছ মুগাৰ মেখেলা ৰিহা চাদৰ সেইবিলাকো দিয়া হৈছে আৰু ঘিচা ধুনীয়া ধুনীয়া অফাৰ দিয়া হৈছে মেইন ছেটৰ লগত আজি 2500 টকাত এযোৰ মেইন ছেটৰ লগত এযোৰ বিৰাট ধুনীয়া কাপোৰ আপোনালোকক দিয়া হ'ব সেইবিলাক আপোনালোকে আজি দিনৰ এটা ইউটিউবত মানে ভিডিঅ' আপলোড কৰা হৈছে সেইটোত আপোনালোকে চাই ল'ব পাৰিব এয়া চাওক এযোৰ 2500 টকাত ল'ব পাৰিব এইখন চাওক মেখেলা বহুত ধুনীয়া হয় বহল আহল বহল হয় এইকেইটা চাইড পটি হয় ব্লাউজ পিচ চিম্পুল গতিকে ল'ব বিচাৰিলে আপোনালোকে সোনকালে সোনকালে স্ক্ৰীনশ্বট ল'ব য়েল্ল'যোৰ ভাল লাগিছে কৈছে ধন্যবাদ তাৰপিছত নেক্সট আৰু এযোৰ দেখাম আপোনালোকক বগা ৰঙৰ বগাত এনেকৈ সেউজীয়া আৰু গুলপীয়া বুটাৰ কাম কৰা এযোৰ আপোনালোকে লাভ কৰিব 2500 টকাত চাওকচোন এইটো নতুন ডিজাইন গেৰ ডিজাইনৰ মাজভাগত এনেদৰে বুটা থাকিব হোৱাইট কালাৰ কাপোৰ যিহেতু সকলোৱে পিন্ধিব বিচাৰে এয়া চাওক পৰহিলৈ যাম ৰিহা আনিবচোন ৰেডত হয় আহিব এযোৰ চাওক যথেষ্ট ধুনীয়া 6500 স্ক্ৰীনশ্বট ল'ব এযোৰ মাজত এনেদৰে বুটা থাকিব বহুত ধুনীয়া আৰু এইটো এনেদৰে বুটা থাকিব গোটেই গাত তাৰপিছত এইটো আচলটো এনেদৰে থাকিব এযোৰ 2500 টকাতে আপোনালোকে ল'ব পাৰিব বিৰাট ধুনীয়া হয় গৰমৰ কাৰণে ভাল পাব আপোনালোকে ডাইট নুনি হয় আৰু এখন মেখেলা চাওক মেখেলাখনতো ওপৰলৈকে বুটা আছে এইকেইটা চাইড পটি আৰু ব্লাউজ পিচটো অলপ এনেকৈ দীঘল দীঘলকৈ বুটা দিয়া হৈছে আঁচু মৰা হৈছে চাওকচোন এইটো ব্লাউজ পিচ আছে আৰু আৰু এযোৰ চাওক এযোৰ নুনি ডাইট নুনি এযোৰ আপোনালোকে 2200 টকাত ল'ব পাৰিব চাওকচোন গেৰৰ ডিজাইন অলপ ডিজাইনটো ইউনিক হয় ৰেড কালাৰ এয়া চাওক এযোৰ 2200 টকাত ল'ব পাৰিব এনেদৰে গেৰ ডিজাইন থাকিব মাজভাগত চাদৰখনৰ তাৰপিছত এইটো ধুনীয়া গাত লিপিট খাই থাকিব আৰু আচলটো দেখাম আচলটো এইটো আচলটো আৰু চাদৰখনৰ মাজভাগ ছেম হয় আৰু মেখেলাখনৰ তলৰ পাত্তাটো একেই হ'ব এযোৰ 2200 টকাতে ল'ব পাৰিব আপোনালোকে পিন্ধি ভাল পাব আৰু এইখন হ'ব ইয়াৰ মেখেলা চাওক এইখন মেখেলা তাৰপিছত ব্লাউজ পিচ আছে এয়া চাইড পটি আৰু ব্লাউজ পিচটো চিম্পুল ডাইট প্লাচ গেৰ নাই ডাইট নুনিটোহে গেৰ আছে এযোৰ 2200 টকাত লাভ কৰিব যথেষ্ট ধুনীয়া এযোৰ তাৰপিছত আৰু এযোৰ দেখাম হালধীয়া পিয়ৰ নুনি
এজোৰ লাভ কৰিব আপোনালোকে 1800 টকাত যোৰহাট সাব সেন্টাৰৰ পৰা লৈছে ন ডক্টৰ সংগীতা হাজৰিকা ঠিক আছে আপুনি হোৱাটছএপত কণ্টেক্ট কৰিব এছক যথেষ্ট ধুনীয়া আৰু বিশেষকৈ কাপোৰবিলাক ইজোৰৰ লগত সিজোৰ একেলগে মিলাই পেলাই জাপি থ'ব নালাগে আচলতে বেছিকৈ বান্ধি থ'লে বা একেবাৰে লগাই থ'লে কেতিয়াবা লাগিও যাব পাৰে এইটোৰ লগত সিটো কালাৰ এয়া চাওক এযোৰ যথেষ্ট ধুনীয়া পিয়ৰ নুনি এযোৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 1800 টকাত সৰু সৰু বুটাৰ কাম কৰা থাকিব পাতল হালধীয়াত এযোৰ পিন্ধি ভাল পাব আপোনালোকে এনেদৰে বুটা আছে ব্লু আৰু পিংক চিম্পল ডিজাইন পিছ ব্লাউজ পিচটোতো সৰু সৰু বুটাৰ কাম কৰা থাকিব 1800 টকাত আপোনালোকে পিয়ৰ নুনি বাই নুনি কাপোৰযোৰ ল'ব পাৰিব কটন হোৱাইটৰ যোৰা আছে হয় আৰু এযোৰ পিয়ৰ নুনি দেখাব লৈছোঁ বগাত বহুতে বিচাৰে বগাত বগা গুণা থকা পিয়ৰ নুনি এযোৰ আপোনালোকে 1800 টকাত ল'ব পাৰিব চাওকচোন ব্লাউজ পিচটো হেভি হ'ব বগাত বগা বুটা থাকিব এযোৰ পিয়ৰ নুনি চাওকচোন এযোৰ এনেদৰে চাদৰখন থাকিব পিন্ধিলে যথেষ্ট ভাল লাগে আমাৰ দোকানখন আছে মঙলদৈ চিকদাৰ মাৰ্কেট ছেকেণ্ড ফ্ল'ৰ আৰু এ চাওক বগাত বগা বুটা থাকিব পিয়ৰ নুনি তাৰপিছত ইয়াতে ব্লাউজ পিচটো হেভি হ'ব চিলভাৰ বগা অৰ্থাৎ বগা গুণাই থাকিব এ চাওকচোন ব্লাউজ পিচটো এইটো নুনি কটন দেখাম হয় এ চাওক এইটো ব্লাউজ পিচ গোটেই গাত বগা গুণাৰ কাম কৰা আছে গতিকে এযোৰ মাত্ৰ 1800 টকাত আপোনালোকে বগাত বগা গুণা থকা নুনিযোৰ ল'ব পাৰিব ব্লাউজ পিচটো গোটেই গাত কাম কৰা এখন চাওক মেখেলা বহুতে বিচাৰে এনেকুৱা বগাত বগা গুণা থকা আৰু বহুত বেছি চলিছিলেও যোৱা বছৰ এতিয়া আমি দেখাবলৈ থাকি গৈছে সেইকাৰণে দেখাব পৰা নাই ল'ব পাৰে আপোনালোকে বিৰাট ধুনীয়াকৈ বোৱা হয় নেক্সট আৰু এযোৰ দেখাব লৈছোঁ এযোৰ ল'ব পাৰিব আচল কণ্ট্ৰাষ্ট এযোৰ নুনি বাই ছুপাৰ ষ্টেপল এযোৰ আপোনালোকে লাভ কৰিব চাওক যথেষ্ট ধুনীয়া এইখন চাদৰখন আৰু গ্ৰে কালাৰৰ গ্ৰে কালাৰ মেখেলাখন এ চাওক এখন চাদৰ বিৰাট ধুনীয়া কালাৰ সৰু সৰু বুটাৰ আৰু মেখেলাখন যিসকলে মেখেলাৰ ব্লাউজ পিচটো ডাঠ বিচাৰে এনেকুৱা মানে মেটেৰিয়েলত ল'ব পাৰে মেখেলাখন ষ্টেপুল কটন বৈ দিয়া হৈছে আৰু আচলটো ষ্টেপুল কটন বৈ দিয়া হৈছে এখন এখন চাদৰখন হ'ব আৰু মেখেলা আৰু ব্লাউজটো এইটো এযোৰ লাভ কৰিব 1800 টকাত চাওকচোন এখন গ্ৰে কালাৰ মেখেলা এইটো বহুত ধুনীয়া লাগিব কণ্ট্ৰাষ্টটো গ্ৰে কালাৰ মেখেলা আৰু ব্লাউজ পিচটো এয়া ছাইড পটি এই কাপোৰযোৰত এইটো ছাইড পটি হ'ব আৰু এইটো ব্লাউজ পিচটো হেভি ৰিটাৰ্ণ কৰা নাযাবনে কাপোৰযোৰ ৰিটাৰ্ণ মানে এক্সেঞ্জ কৰি ল'ব পাৰিব আপোনালোকে যদি ল'ব বিচাৰে মন্দিৰা ডেকা বিউটিফুল কালেকশ্যন ধন্যবাদ তোমাৰ কালেকশ্যন ধুনীয়া ধন্যবাদ পাৰুল শইকীয়া বিনীতা দাসে দিছে ডিব্ৰুগড় পামনে হয় পাব এইটো ব্লাউজ পিচ হেভি হ'ব গ্ৰে কালাৰ মেখেলা গ্ৰে কালাৰ ব্লাউজ পিচ ছুপাৰ ষ্টেপুল কটন 1800 টকাত আপোনালোকে ল'ব পাৰিব তাৰপাছত এযোৰ য়েল্ল' কালাৰ দেখাওঁ বিৰাট ধুনীয়া কাপোৰ এযোৰ বোৱা হৈছে ছুপাৰ ষ্টেপুল বোৱা হৈছে চাওকচোন এযোৰ পলিপাটত ছুপাৰ ষ্টেপুল বোৱা হৈছে বিৰাট ছফ্ট মেটেৰিয়েল চাওকচোন দেখাটো ধুনীয়া 2000 টকাত ল'ব পাৰিব সৰু সৰু বুটাৰ কাম কৰা আছে গাটোত এয়া চাওক মাত্ৰ 2000 টকাত ল'ব পাৰিব আমগুৰিটো পাব আমগুৰিত খাখা আছে আমাৰ আৰু এয়া চাওক আচলটো বহুত ধুনীয়া হালধীয়াত এনেদৰে অলপ কলচি বুটা দিয়া আছে বিৰাট কোমল হয় কাপোৰটো চাওক একেবাৰে কোমল হয় মাত্ৰ 2000 টকাত আপোনালোকে এযোৰ লাভ কৰিব এয়া চাওক চাদৰখন আচলটো কিন্তু যথেষ্ট ধুনীয়া আৰু এইখন হ'ব মেখেলা এখন মেখেলা তাৰপাছত ব্লাউজ পিচ আছে চিম্পল ছাইড পটি আছে আৰু এইটো ব্লাউজ পিচৰ ডিজাইন যদিকে আপোনালোকে ল'ব বিচাৰে যদি হোৱাটছএপত কণ্টেক্ট কৰিব মৌচুমী শইকীয়া হয় ব্যৱসায়ৰ বাবে ল'ব পাৰিমনে নিশ্চয় পাৰিব আপুনি কণ্টেক্ট কৰিব আমাৰ হোৱাটছএপ নাম্বাৰত কল কৰিব তাৰপিছত এই কালাৰ কাপোৰযোৰ ষ্টক আছে দেখাই থকা হয় তথাপি দেখাই দিছোঁ বহুতে বিচাৰি থাকে পিয়ৰ নুনি কটন বহুত বেছি চলে এই কাপোৰযোৰ গ্ৰে কালাৰ চিলভাৰ গুণাৰ কাম কৰা বহুতৰ লগত আছে এই কাপোৰযোৰ বিশেষকৈ 2 বছৰমান আগৰ পৰা এইটো কাপোৰ চলিয়ে আছে বহুতে বিচাৰে বিৰাট ধুনীয়া নুনি কটনৰ ভিতৰত এইটো ডিজাইনে আমি প্ৰথমতে বনাইছিলোঁ
বহুত ধুনীয়া, বহুতে চলে কাৰণে আমিও প্ৰথম বনাই চাইছিলোঁ এইটো, কিন্তু বহুত দিনৰ পৰা এই ডিজাইনটো চলি আছে। আমি প্ৰায় দুবছৰ মানে হৈ গৈছে এই ডিজাইনটো বিক্ৰী কৰি থকা, পিয়ৰ নুনিকটন। আৰু এইখন মেখেলা বহুতে লৈ ভাল পাইছে, চিলভাৰ গুণাৰ কাম কৰা এখন মেখেলা ৰেডি হৈ আছে। ব্লাউজ পিচ চিম্পল, চৰি ব্লাউজ পিচ হেভি 2300 টকা। ব্লাউজ পিচটো গোটেই গাত চিলভাৰ গুণাৰ কাম কৰা থাকিব, এইকেইটা ছাইড ফুটিং চাওক 2300 টকাত আপোনালোকে এই কাপোৰযোৰ ল'ব পাৰিব, পিয়ৰ নুনিকটন। গুৱাহাটীত পাব কাপোৰ কেইযোৰ, হয় চাইছে যে বাইদেউজনীৰ লগত, হয় কি ক'লে বুজি পোৱা নাই ৰ'ব। পিংক আৰু চিলভাৰ গুণাৰ কাম কৰা আছে, লাইট মুগা কালাৰ। যিসকলে পাতল ৰঙৰ ভাল পায় তেখেতসকলৰ কাৰণে দেখুওৱা হৈছে, বিৰাট ধুনীয়া পাতল ৰঙৰ চিলভাৰ গুণাৰ কাম কৰা আছে এযোৰ পিয়ৰ নুনি কটন। ইয়াৰ লগত আছে এখন মেখেলা, হয় না? ঠিক আছে, এখন মেখেলা যথেষ্ট ধুনীয়া, এখন মেখেলা এনেদৰে বুটা থাকিব। তাৰপিছত ব্লাউজ পিচটো হেভি হ'ব, গোটেই গাত বুটা থাকিব। এয়া চাওক, এইটো হেভি ব্লাউজ পিচ, এইযোৰ আপোনালোকে লাভ কৰিব মাত্ৰ 2300 টকাত। চাওকচোন যথেষ্ট ধুনীয়া হয় ব্লাউজ পিচটো, আৰু কাপোৰযোৰো ধুনীয়া। এইটো এনেদৰে ডিজাইন থাকিব, লাইট মুগা আৰু পিংক কালাৰ, 2300 টকাত আপোনালোকে এইযোৰ ল'ব পাৰিব। স্ক্ৰীনশ্বটটো লৈ ৰাখিব আপোনালোকে। গুৱাহাটীত আপোনালোকে খানাপাৰাত যাব পাৰে, খানাপাৰাৰ যিটো আমাৰ শাখা, বহুতখিনি কাপোৰ আপোনালোকে তাত ষ্টক আছে, তাত ল'ব পাৰিব আৰু মৌচুমী বাইদেউৰ লগত। তাৰপিছত বৰচুকাৰ লখৰাটো আপোনালোকে ল'ব পাৰিব। তাৰপাছত আৰু এযোৰ দেখাম মই, লতা ডিজাইনৰ এযোৰ ৰেড কালাৰ, এযোৰ পিয়ৰ নুনি কটন। এযোৰ চাওক, সৰু সৰু বুটাৰ কাম কৰা আছে, ক'লা আৰু গুণাৰ কাম কৰা সৰু সৰু বুটাৰ ৰেড কালাৰ, পিয়ৰ নুনি কটন। কাৰণ এইকেইদিন ৰেড কালাৰ বিচাৰি বহুতে আহি আছে দোকানতো, বহুত ভাল পাইছে ৰেড কালাৰ নুনি কটনবিলাক, সেইকাৰণে এইটো ডিজাইনৰ লতা ডিজাইন আৰু সৰু সৰু বুটাৰ নুনি কটন এনেদৰে দিয়া হৈছে। ক'লা মিনা কৰা আছে চাওক এযোৰ, আৰু নুনি কটন কাপোৰটো পিন্ধি বিৰাট ভাল পাব। ডেলিভাৰী চাৰ্জ এক্সট্ৰা নেকি? এক্সট্ৰা নালাগে, শ্বিপিং চাৰ্জটো দিব নালাগে অসমৰ হ'লে। অসমৰ বাহিৰত কিন্তু বেছিকৈ অলপ শ্বিপিং চাৰ্জটো পৰে, কাৰণে সেইটো নিজে আপোনালোকে দিব লাগিব। এইখন যথেষ্ট আহল বহল মেখেলা, পিয়ৰ নুনি কটন, অৰ্থাৎ কটন নুনি। এয়া ছাইড পটি আৰু ব্লাউজ পিচ চিম্পুল, এইযোৰ আপোনালোকে লাভ কৰিব মাত্ৰ 2200 টকাত। স্ক্ৰীনশ্বট ল'ব, বিৰাট ধুনীয়া। লাইভত চিলেক্ট কৰি চাব ব্ৰাঞ্চত কেছ অন ডেলিভাৰী ল'ব পাৰিমনে? মই দুযোৰ পংকজ বৰুৱাৰ পৰা ল'লোঁ দুযোৰ, হয় শেৱালী বৰা বাইদেউ, পাৰিব। যদি আপোনালোকে অনলাইন পে'মেণ্ট কৰিবলৈ অসুবিধা, তেতিয়া এইযোৰ কাপোৰ লাগে বুলি আপোনালোকে চাব ব্ৰাঞ্চক মেছেজ কৰিব, চাব ব্ৰাঞ্চে আমাক মেছেজ কৰি দিব, তেতিয়া চাব ব্ৰাঞ্চলৈ আমি কাপোৰযোৰ পঠাই দিম। দুদিন পাছত আপোনালোকে তাৰ পৰা গৈ ল'ব পাৰিব। আৰু এইযোৰ মুগা কালাৰে আজি দেখাইছোঁ, মুগা কালাৰটোৱে বেছিকৈ বিচাৰি আছিল। ছাইড পটি আৰু এইযোৰ মুগা কালাৰ, আগৰযোৰ চিলভাৰ গুণাৰ কাম আছিল, এইযোৰ গ'ল্ডেন গুণাৰ কাম কৰা, আৰু গুলপীয়া আৰু আকাশী ৰঙৰ বুটা আছে। এইযোৰ মুগা কালাৰ নুনি কটন ল'ব পাৰিব। এয়া চাওক, এইটো আচলটো গুণাৰ, গ'ল্ডেন গুণাৰ কাম কৰা আছে, বিৰাট ধুনীয়া। তাৰপিছত এইখন হ'ব মেখেলা, আৰু ব্লাউজ পিচটো হেভি, এইযোৰ আপোনালোকে লাভ কৰিব 2300 টকাত। যিসকলে গ'ল্ডেন গুণাৰ ভাল পায় গ'ল্ডেন গুণাত ল'ব পাৰিব। এয়া ব্লাউজ পিচ হেভি, 2300 টকাত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা ল'ব পাৰিব। বিৰাট ধুনীয়া ব্লাউজ পিচটো চাওকচোন, আৰু এইখন হ'ব চাদৰ, তিনিচুকীয়াটো ল'ব পাৰিব। গুৱাহাটীত মৌচুমী তাত পামনে? হয়, সংগীতা দাস পাব। লখৰাত ক'ত আছে? লখৰাত ডন বস্কো স্কুলৰ ওচৰত আছে, আৰু বৰচুকতো আছে। তাৰপিছত নেক্সট আৰু এইযোৰ লতা ডিজাইন আছে, এই লতাটো অলপ দীঘল হয় আগৰযোৰতকৈ, অলপ লতাটো এইটো অলপ দীঘল হয়, ৰেড কালাৰতে হয়, মাজৰ বুটাটো অলপ বেলেগ হ'ব। এইযোৰ আপোনালোকে লাভ কৰিব 2300 টকাত। এয়া চাওক, বুটাবিলাক এনেকৈ ফুলবিলাক ফুল আছে, আৰু এইযোৰ এযোৰ লাভ কৰিব 2300ত। ইয়াৰো ব্লাউজ পিচটো হেভি হ'ব, এখন মেখেলা আৰু যথেষ্ট ধুনীয়া, এখন মেখেলা আৰু ব্লাউজ পিচটো হেভি, গোটেই গাত বুটাৰ কাম কৰা থাকিব, 2300তে ল'ব পাৰিব এযোৰো। এযোৰ স্ক্ৰীনশ্বট লৈ ল'ব। তাৰপাছত দেখাব লৈছোঁ পদ্মিনী কটন এযোৰ দেখাম, গেৰৰ ডিজাইন বহুতে বিচাৰি আছিল চাবলৈ। পিয়ৰ পদ্মিনী কটন গেৰৰ ডিজাইন 2500 টকাত আপোনালোকে এযোৰ ল'ব পাৰিব, হোৱাইট কালাৰ বুটাৰ কাম কৰা,
गरम पिंधि बहुत ভাল পাব পিয়র পদ্মিনী কটনৰ একেবাৰে কোমল হয় কাপোৰটো পিন্ধি ভাল পাব মাত্র 2500 টকা এটা সব বহুত কোমল থাকিব এনেদৰে বুটা থাকিব স্ক্রিনশট লৈ লব মুগা কালার আপোনাৰ দোকানৰ পৰা আনিছে ন চিত্রলেখা নাথ হয় নিশ্চয় আহিব আকো আৰু এখন মেখেলা এখন মেখেলা আৰু এইকেইটা সাইড পটি বহুত আহে বহুত দূৰ দূৰণি পৰা আহে কিন্তু বহুতে মোক লগ নাপাও বুলি কয় বেয়া নাপাব যিসকলে আহিলে লগ নাপায় বিশেষকৈ দোকানত আচলতে ডেইলি থকা নহয় অলপ অলপ সময়ৰ কাৰণে আহোঁ দিনত আৰু সন্ধিয়া লাইভটো কৰিবহে অহা হয় মানে যদি আপোনালোকে লগ কৰিম বুলি ভাবে প্লিজ কল এটা কৰি দিব আহিলে তেতিয়া ভাল হ'ব মই লগে লগে আহি যাম আৰু এয়া চাওক যথেষ্ট ধুনীয়া সাইড পটি আছে 2500 টকাত আপোনালোকে ল'ব পাৰিব বগা বুটা আছে বহুত কোমল হ'ব কাপোৰটো পিন্ধি ভাল পাব আৰু কালাৰো ধুনীয়া আনকমন হয় গোলাঘাটত সাব ব্ৰাঞ্চ আছেনে বুলি দিছে হয় আছে গোলাঘাট বৰপথাৰ সৰুপথাৰ গোলাঘাট বৰকাঠটি গোলাঘাট টাউন সকলো ঠাইতে আছে তাৰপিছত এতিয়া দেখাম আপোনালোকক এজোৰ জাজৰি পাত এইযোৰ জাজৰি পাত আমাৰ লগত ষ্টক আছে এখন মেখেলা হ'ব জাজৰি পাত আৰু এয়া ব্লাউজ পিছটো হেভি হ'ব গোটেইগাত এনেদৰে বুটা থাকিব জাজৰি পাত আৰু এখন মেখেলাখন ব্লাউজ পিছ হেভি আৰু চাদৰখন হ'ব এখন চাওক চাদৰ এখন চাদৰ এইযোৰ জাজৰি পাত আপোনালোকে ল'ব পাৰিব যদি ল'ব বিচাৰে স্ক্ৰীনশ্বট ল'ব যথেষ্ট ধুনীয়া এইযোৰ চাওক এয়া সাইড পটি 1300 টকাত ল'ব পাৰিব এয়া চাওক জাজৰি পাতযোৰ আপোনালোকে লাভ কৰিব 1300 টকাত লখৰাৰ হয় থকা দোকানখনৰ নাম ক'ব নেকি বাইদেউ ডিয়ামো হয় সকলো ঠাইৰে সাব ব্ৰাঞ্চবিলাকৰ নাম ডিয়ামোৱে হ'ব আমোলাপতিত আছে হয় আমোলাপতিত আছে দোকান আছে জুৰি মমি চেতিয়া আৰু জুৰি চেতিয়া বাইদেউ আছিল আমোলাপতি ডিব্ৰুগড় এয়া চাওক এযোৰ আপোনালোকে 1300 টকাত ল'ব পাৰিব জাজৰি পাত যথেষ্ট ধুনীয়া সকলো ঠাইতে পিন্ধি যাব পাৰিব গাড়ী দিয়া জাজৰি পাত মাত্ৰ 1300 টকাৰ আজিৰ বাবে চম্পা পাটগিৰি সদায় চাই ন লাইভটো ধন্যবাদ জনাইছোঁ পিংকি গগৈ দিছে বহুত ভাল লাগিছে আপোনাৰ লাইভ চাই ধন্যবাদ তাৰপিছত আৰু কোনে কোনে দিছে কমেণ্ট চাই লৈছোঁ আৰু লাইভটো শেষ হ'বলৈ হৈছে 8 বাজিলে তাৰপিছত আজি অফাৰত ৰাখিছিলোঁ আৰু কেইযোৰমান কাপোৰ এযোৰ এযোৰ ল'ব পাৰিব আপোনালোকে চাওকচোন স্কাই ব্লু মেচিন মেড এচি কটন এযোৰ বহুত চফ্ট হয় কাপোৰটো পিন্ধি ভাল পাব গৰমত আৰু এখন মেখেলা তাৰপিছত এইটো হ'ব ব্লাউজ পিচটো এনেদৰে চাইড পটি থাকিব এইটো ব্লাউজ পিচ থাকিব তাৰপিছত এখন থাকিব চাদৰ বিৰাট ধুনীয়া কালাৰ স্কাই ব্লু এখন চাদৰখন এইকেইটা চাইড পটি এযোৰ আপোনালোকে লাভ কৰিব মাত্ৰ 1300 টকাত চাওকচোন যথেষ্ট ধুনীয়া 1300 টকাত ল'ব পাৰিব বহুত ধুনীয়া হয় কালাৰটো এয়া আচলটো এইটো ডিজাইন দোকানবিলাকতো হোলচেলত প্ৰাইচত পামনে হয় পাব এয়া চাওক এযোৰ 1300 টকাত ল'ব পাৰিব বিৰাট ধুনীয়া লাইট কালাৰ গৰমত পিন্ধিবৰ কাৰণে ভাল পাব আপোনালোকে বিৰাট কোমল হয় কাপোৰটো চাওক কিন্তু এইটো এটা জোৰাই দিয়া হ'ব গতিকে এযোৰ এগৰাকীয়ে ল'ব পাৰিব এইটো তাৰপিছত আৰু এযোৰ দেখাম নেভি ব্লু কালাৰ এয়া এটা জোৰা আছে এযোৰো আপোনালোকে লাভ কৰিব মাত্ৰ 1300 টকাত এখন মেখেলা এইটো ব্লাউজ পিচ নেভি ব্লু কালাৰ ব্লাউজ পিচটো হেভি হ'ব আৰু এখন চাদৰ চাওকচোন এখন চাদৰ আৰু এযোৰ গেৰৰ ডিজাইন এয়া মাজভাগত এনেদৰে বুটা থাকিব মাত্ৰ 1300 টকাত এযোৰো ল'ব পাৰিব এইটো চাদৰখন এনেদৰে ডিজাইন থাকিব চাওক সকলোৱে সদায় চাওঁ বুলি দিছে সদায় চাই মোৰ লাইভ ধন্যবাদ ৰশ্মি ধন্যবাদ আমোলাপট্টিত কোন ঠাইত বাইদেউগৰাকীৰ নাম্বাৰ ন বাইদেউগৰাকীৰ কণ্টেক্ট নাম্বাৰটো দি দিয়া হ'ব আপুনি নিজে কণ্টেক্ট কৰি ল'ব পাৰিব কোনখিনিত বাইদেউগৰাকীয়ে বেছি ভালকৈ বুজাই দিব পাৰিব আপোনালোকক যিহেতু কোনখিনিত আছে শাখাটো বুলি ক'লে মই জাষ্ট ঠাইটোৰ নামটোহে জনাব পাৰিম কাৰণ সকলোবিলাক শাখাত আমি যোৱাটো অসম্ভৱ সেইকাৰণে তেখেতসকলে যোনে যোনে শাখা লৈছে তেখেতসকলক কণ্টেক্ট কৰিলে বেছি ভালকৈ জনাই দিব পাৰিব কোনখিনিতে হ'ব আপোনালোকে বুজিবলৈ সুবিধা হ'ব কিন্তু মই বুজাই দিব নোৱাৰিম তেনেকৈ
মই জাস্ট হাহাটো কোনখিনিতে আছে সেইটোও গম পোৱা যায়, কিন্তু কিমান দূৰ হ'ব সেইখিনি মই ভালকৈ ক'ব নোৱাৰিম। গতিকে আপোনালোকে হাহাৰ মোবাইল নাম্বাৰটো আমাৰ পৰা লৈ ল'ব, আপোনালোকে সুধি ল'ব পাৰিব। এয়া চাওক, এযোৰ মাত্ৰ 1300 টকাত আপোনালোকে আজিৰ বাবে ল'ব পাৰিব। বিৰাট ধুনীয়া গেৰ ডিজাইনৰ, এইটো আচলৰ ডিজাইন, নেভি ব্লু কালাৰ এযোৰ। আচ্ছা, নেক্সট দেখাম আৰু এযোৰ ৰিহা আছিল আজি, আপোনালোকক দেখুওৱা হ'ব ৰিহা কেইখনমান। এয়া চাওক, ৰিহা বিচাৰি আছিল, লাইটটোত বিচাৰি আছিল, বগা ৰিহা। মই অলপ অলপহে খুলি দেখাম, কাৰণ গোটেই গাত এনেদৰে বুটা আছে। হোৱাইট কালাৰ ৰিহা আপোনালোকে ল'ব পাৰিব, মিক্স পাট, পিয়'ৰ পাট নহয়, মিক্স পাট। গোটেই গাত গ'ল্ডেন বুটা থাকিব, চাদৰৰ সমান বহল থাকিব। আৰু এখন ৰিহা আপোনালোকে যদি ছিংগুলকৈ লয় 900 টকাত ল'ব পাৰিব। চাওকচোন, আৰু বিশেষকৈ যদি দুখন লয় তেন্তে আপোনালোকে 1600 টকাত দুখন ল'ব পাৰিব। যদি এটা এড্ৰেছত দুখন লয় তেন্তে 1600 ল'ব পাৰিব, আৰু যদি এটা এড্ৰেছত এখন লয় তেন্তে 900 টকাত আপোনালোকে ল'ব পাৰিব। গতিকে অফাৰ বুলিব পাৰিব, 1600 টকাত দুখন। মিক্স পাট হয়, পাটৰ লগত পলিষ্টাৰ মিক্স আছে, ৰেড আৰু ব্লেক আৰু হোৱাইট ল'ব পাৰে, গোটেই গাত বুটা থাকিব, সকলো কাপোৰৰ লগত ল'ব পাৰি। এয়া স্ক্ৰীনশ্বট ল'ব, যদি আপোনালোকে ল'ম বুলি ভাবিছে 1600 টকাত দুখন ল'ব পাৰিব যদি এটা এড্ৰেছত লয়। আৰু এয়া দুটা দেখালোঁ, তাৰপিছত কোনখন লাগে আপোনালোকে জনাই দিব। এখন হোৱাইট কালাৰখন, তাৰপিছত এখন দেখাইছোঁ ব্লেক কালাৰখন, তাৰপিছত নেক্সট আৰু এটা কালাৰ দেখাম। এয়া এটা কালাৰ আছে, এইখন ল'ব পাৰে, এইখনো গোটেই গাত গুণাৰ কাম কৰা আছে, এইখনো আপোনালোকে 900 টকাত ল'ব পাৰিব। আৰু যদি যিকোনো দুখন লয় তেন্তে 1600 টকাত আপোনালোকে আপোনালোকৰ ঠিকনালৈ ল'ব পাৰিব। এখন দেখালোঁ, বিভিন্ন কালাৰ আছে, এই কালাৰটো যথেষ্ট ধুনীয়া, এই কালাৰটো ল'ব পাৰিব, এখনো 900। তাৰপাছত এখন দিয়াচোন, এখন, তাৰপিছত এখন হোৱাইটখন, মই এইখন হোৱাইটখন দেখাই দিম আপোনালোকক কেনেকুৱানো হয়, তেতিয়া গম পাব ডিজাইনটো যিসকলে চোৱা নাই। এয়া চাওক, পিয়ৰ পাটৰ দৰে হ'ব ৰিহাবিলাক, বহুত আহল বহল হয়, সকলোবিলাক এনেকুৱাই আহল বহল হ'ব, এনেদৰে সৰু সৰু গোটা থাকিব প্ৰত্যেকখনতে, গোটেইখনতে। মিনা কৰা থাকিলে দুটা কালাৰত থাকিব, গুণা আৰু সূতা, আৰু মিনা কৰা নাথাকিলে এনেকৈ অকল গুণা সূতাৰ কাম, গুণাত কাম কৰা থাকিব। আৰু এইখন আপোনালোকে লাভ কৰিব 900ত, যদি এখনকে লয়, আৰু দুখন ল'লে আপোনালোকে 1600ত ল'ব পাৰিব। কিং খাপ ডিজাইনৰ এখন, পিয়'ৰ মানে মিক্স পাট, পাটৰ লগত অলপ পলিষ্টাৰ মিক্স কৰি বোৱা হৈছে। পিয়'ৰ পাট হ'লে 2500 আৰু মিক্স পাট হ'লে আপোনালোকে 900 টকাত ল'ব পাৰিব, কিন্তু ইউজ কৰি বিৰাট ভাল পাব। আৰু এইখনে বেছিকৈ চলে এতিয়া, খুব কম কম সময়ৰ কাৰণে এইখনে, কিবা বিভিন্ন অনুষ্ঠানত আমাৰ বিশেষকৈ বিভিন্ন নিয়মবিলাকত লাগে, গতিকে এইখনে ল'ব পাৰিব আপোনালোকে। এয়া চাওক, এখন দেখালোঁ হোৱাইটখন, এতিয়া ইয়াৰ লগত আপোনালোকে এনেকৈ ব্লু কালাৰ, ব্লু কালাৰত গ'ল্ডেনৰ মাজৰ ৰেড মিনা কৰা, গতিকে গাটো ৰেড আৰু গ'ল্ডেন হ'ব, এইখন ল'ব পাৰে ব্লু কালাৰ। আৰু এইখন আছে পিংক কালাৰ মিনা কৰা, ব্লুত পিংক আৰু গ্ৰীণ মিনা কৰা, এইখনো আপোনালোকে 900ত ল'ব পাৰে যদি দুখন লয় 1600। তাৰপাছত আৰু দেখাই আছোঁ আপোনালোকক, এইটো ডিজাইনৰ ল'ব পাৰে, এইখন অকল ব্লুত গ'ল্ডেন গুণাৰ কাম কৰা আছে, এইখনো আপোনালোকে ল'ব পাৰিব যদি ল'ব বিচাৰে ল'ব পাৰে। তিনিচুকীয়াত কোনখিনিত আছে, তিনিচুকীয়া মাকুম আৰু তিনিচুকীয়া তালাবত আছে। অৰ্ডাৰ কৰিছিলে ন, কাপোৰ দুযোৰ স্ক্ৰীনশ্বট মাৰি দিব কৈছিল ন, থকা বুলি ক'লে, স্ক্ৰীনশ্বট মাৰি দিলোঁ, থকা বুলি ক'লে ন ৰীমা দাস। হয়, আপুনি আজিয়ে কল কৰিব, পাৰ্চেলটো কি হৈছে আমি জনাই দিম। বিশেষকৈ এইকেইদিন আমাৰ বন্ধও আছিলে, যোৱাকালিৰ পৰা খোলা হৈছে, গতিকে হোলীৰ কাৰণে বন্ধও আছিল বহুত দিন, গতিকে এতিয়া পাৰ্চেলবিলাক যাৰ যাৰ অৰ্ডাৰ আছিল পঠোৱা হৈছে, শুক্ৰবাৰে পাৰ্চেলবিলাক যোৱাকালি পঠোৱা হৈছে। যদি পাৰ্চেল যোৱা হোৱা নাই, আপোনালোকে যদি ৰিচিপ্টো দিয়া নাই, আমি ট্ৰেকিং আই ডিও দিয়া নাই, কল কৰি দিব আজিৰ ভিতৰত। এয়া চাওক, এযোৰ ল'ব পাৰিব দুখন 1600 টকা। এযোৰ ল'ব পাৰি, এইখনো ল'ব পাৰিব, বিৰাট ধুনীয়া, এইখনো এনেকৈ গুণাৰ কাম কৰা আছে, হোৱাইট কালাৰত মাজভাগতো গুণাৰ কাম কৰা, এইখনো 900ত ল'ব পাৰিব। টছৰ ৰিহা পাব আজিৰ সন্ধিয়া, মানে আজি আপোনালোকে ইউটিউব চেনেলত মোৰ চাব, তাতে এটা আপলোড কৰিছোঁ ভিডিঅ', তাতে ৰিহা বিৰাট ধুনীয়া ধুনীয়া ৰিহা আপোনালোকৰ ওচৰত দেখাইছোঁ। আপোনালোকে সেই ভিডিঅ'টো চাই আপোনালোকে তাতো স্ক্ৰীনশ্বট লৈ আপলোড কৰিব পাৰিব। ডিয়ামৌ চিল্ক হাউচ মোৰ ইউটিউব চেনেলটো, তাতে আপোনালোকে চাব আজি নতুন ভিডিঅ' যিহেতু আপলোড কৰা হৈছে, নতুন নতুন কাপোৰ তাতো দিছোঁ, গতিকে
আপোনালোকক সকলো দৰ্শককে যিসকলে সকলোৱে সহযোগে কৰি আছে, শ্বেয়াৰ কৰিছে, কমেণ্ট কৰি আছে, অশেষ ধন্যবাদ জনাইছোঁ। অন্তৰৰ ফালৰ পৰা মোৰ ধন্যবাদ জনাইছোঁ। আৰু আপোনালোকে আমাৰ শাখাৰ মোবাইল নাম্বাৰবিলাক লৈ তাতে স্ক্ৰীনশ্বট মাৰি আপোনালোকে তেখেতসকলকো অৰ্ডাৰ কৰিব পাৰে, আমাকো অৰ্ডাৰ কৰিব পাৰে। আমাৰ শাখাৰ মোবাইল নাম্বাৰবিলাক আপোনালোকে আমাৰ হোৱাটছএপ নাম্বাৰ দিয়া আছে 8228247 68। এই নাম্বাৰটোত আপোনালোকে কল কৰক বা মেছেজ কৰক, আমাৰ শাখাৰ মোবাইল নাম্বাৰবিলাক আপোনালোকক দি দিয়া হ'ব। যিহেতু যিটো আমি কপিত লিখি থৈ দিয়া আছে সেইটো দিলে ভালদৰে জিলমিলাই থাকে, ভালদৰে আপোনালোকে বহুতে কৈছে যে ভালদৰে নাম্বাৰটো দেখা নাপাওঁ, অসুবিধা হয়, সেইকাৰণে নাম্বাৰখিনি গোটেইখিনি কোৱাটো অসম্ভৱ। যিহেতু 59টা অৰ্থাৎ প্ৰায় 60টাৰ ওচৰে ওচৰে আমাৰ শাখা আছে অসমৰ ভিতৰত, গতিকে প্ৰত্যেকটো শাখাৰ নামখিনি কৈ থাকোঁতে বহুতখিনি সময়ো যায়, মোবাইল নাম্বাৰখিনি কওঁতে প্ৰায় বহুতখিনি সময় লাগিব আপোনালোকৰো, যিহেতু আপোনালোকে সকলোৱে নিজৰ নিজৰ কামত ব্যস্ত হৈ পৰিব লাইভটো শেষ হোৱাৰ পাছত। সেইকাৰণে আপোনালোকে শাখাৰ মোবাইল নাম্বাৰকেইটা আমাৰ হোৱাটছএপ নাম্বাৰত কল কৰিব, মেছেজ কৰক। আপোনালোকৰ শাখাৰ যদি আছে ওচৰত আমি আপোনালোকক নাম্বাৰটো দি দিম। গতিকে শেষৰ বাৰলৈ আপোনালোকক ধন্যবাদ জনাইছোঁ। কাইলৈ অহা কাইলৈ লাইভটো নহ'ব আৰু নেক্সট তাৰ পাঁচদিনা নতুন কালেকশ্যন লৈ আহিম আপোনালোকৰ ওচৰলৈ। শুভ সন্ধিয়া।